Hello, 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 hello. Good evening, everyone. Welcome to the another class of Indian Polity Mains specific. So, সকলোৱে গম পাওঁ আমি ইণ্ডিয়ান পলিটিৰ এটা নতুন সিৰিজ আৰম্ভ নতুন নহয় বহুতটা ক্লাছ হৈ গ'ল অলৰেডি আমি এটা সিৰিজ আৰম্ভ কৰিছিলোঁ য'ত আমি ইণ্ডিয়ান পলিটিৰ অনলি মেইনছ অৰিয়েণ্টেড টপিকবিলাক কভাৰ কৰি আছোঁ চ' এটা ইয়াতে ভুল নাযাবা যে আমি ইণ্ডিয়ান পলিটি বুলি কোৱাৰ লগে লগে প্ৰিলিমছ আৰু মেইনছৰ কাৰণে অলপ ডিফাৰেণ্ট হয় প্ৰিলিমছত আমি অনলি কি বস্তু চাইছিলোঁ অনলি কণ্টেণ্ট বস্তু মানে অনলি ফেকচুৱেল বস্তুখিনি চাইছিলোঁ যে ফেকচুৱেল বস্তুখিনি কোনটো আৰ্টিকেলত কি লিখা আছে তাতে সেই আৰ্টিকেলত ভেৰিয়াছ আমি আৰ্টিকেলটোৰ ভেৰিয়াছ আমি 360বিলাক চাইছিলোঁ কনচেপ্ট ক্লিয়াৰ কৰিছিলোঁ তাতে আমি ফেকচুৱেল বস্তুখিনিৰ লগত আমি কনচেপ্ট ক্লিয়াৰ কৰিছিলোঁ গম পাইছে কনষ্টিটিউশ্যন ৱাইজ বাট মেইনছৰ টপিকটো অলপ ডিফাৰেণ্ট হয় মেইনছৰ টপিকটোত কি হৈ যায় আমি গম পাওঁ অনলি কণ্টেণ্ট আৰু কনচেপ্ট ক্লিয়াৰ হ'লে নহ'ব ইয়াতে মেইনছত যিকোনো এটা টপিক আমি 360 ডিগ্ৰী চাওঁ 360 ফৰ এক্সাম্পল কিবা এটা টপিক আছে টপিকটোৰ আমি কি চাওঁ এনালিটিকেল এংগেলবিলাক চাওঁ চ' কাৰণ এনালিটিকেল এংগেলবিলাক কিয় চাই আছোঁ আগৰ যিখিনি যদি কুৱেশ্যন চাওঁ আগৰ মানে 2020ৰ আগত যদি আমি APSCৰ কুৱেশ্যন পেটাৰ্ণবিলাক চাওঁ তেতিয়াৰ মেইনছৰ কুৱেশ্যনবিলাক কেনেকুৱা আছিল যদি কোনোবাই প্ৰিলিমছৰ কাৰণে পঢ়িছে প্ৰিলিমছৰ চিলেবাছ আৰু মেইনছৰ চিলেবাছখিনি প্ৰায় চিমিলাৰ আছিল একে আছিল কাৰণ 2020ৰ আগৰ কুৱেশ্যনবিলাক ডাইৰেক্ট কুৱেশ্যন সুধিছিল ডাইৰেক্ট ফেকচুৱেল কুৱেশ্যনবিলাক সুধিছিল যেনেকৈ ৰাইট এবাউট দ্য ফাংচন অফ স্পীকাৰ ৰাইট এবাউট দ্য ফাংচন অফ পাৰ্লিয়ামেণ্টৰ ফাংচন কি এইবিলাক কুৱেশ্যন সুধিছিল ডাইৰেক্ট কুৱেশ্যন সুধিছিল যিবিলাক আমি প্ৰিলিমছৰ চিলেবাছতো কভাৰ কৰি দিওঁ টপিক ৱাইজ আমি কভাৰ কৰি দিওঁ চ' এনেকৈ ডাইৰেক্ট কুৱেশ্যন সুধিছিল কিন্তু আজিকালি যদি 2020ৰ পিছত আমি APSCৰ কুৱেশ্যনৰ ট্ৰেইনখিনি চালে আমি গম পাওঁ কুৱেশ্যনবিলাক মোৰ এনালিটিকেল কুৱেশ্যন আহি আছে কমেণ্ট টাইপ কুৱেশ্যন আহি আছে গম পাইছা চ' টপিক এটাত আমি গোটেই বস্তুখিনি আমি কণ্টেণ্ট ক্লিয়াৰ কৰোঁ কনচেপ্ট ক্লিয়াৰ কৰোঁ কণ্টেণ্ট প্লাছ কনচেপ্ট ক্লিয়াৰ লগে লগে তাতে আমি এনালিটিকেল এংগেলবিলাক চাওঁ যে তাতে কিবা ইছ্যুজ আছে নেকি তাতে কিবা ছাজেশ্যন দিব পাৰোঁ নেকি আমি চ' এনেকুৱা টাইপ আমি বস্তুখিনি ক্লিয়াৰ কৰিব ট্ৰাই কৰি আছোঁ So, আজিৰ ক্লাছত আমি আৰম্ভ কৰিম ওৱান অফ দ্য ইম্পৰ্টেণ্ট ছাবজেক্ট অফ ইণ্ডিয়ান পলিটি ফৰ মেইনছৰ কাৰণে ইম্পৰ্টেণ্ট ওৱান অফ দ্য ইম্পৰ্টেণ্ট ছাবজেক্ট অফ ইণ্ডিয়ান পলিটিজ দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ আৱাৰ APSC মেইনছ চ' অলৰেডি আমি বহুতকেইটা ছাবজেক্ট কমপ্লিট কৰিলোঁ চেপ্টাৰ কমপ্লিট কৰিছোঁ যেনেকৈ আমি অলৰেডি প্ৰিয়াম্বল কমপ্লিট কৰিছোঁ তাৰ ওপৰত কুৱেশ্যন সুধিছে তাৰপিছত আমি ফাণ্ডামেণ্টেল ৰাইট কমপ্লিট কৰিলোঁ তাৰ ওপৰত অলৰেডি কুৱেশ্যন সুধিছে আফটাৰ ডেট আমি DPSP কমপ্লিট কৰিলোঁ তাৰপিছত আমি কমপ্লিট কৰিলোঁ ফেডাৰেলিজম কমপ্লিট কৰিলোঁ চেণ্টাৰ ষ্টেট ৰিলেশ্যন কমপ্লিট কৰিলোঁ এতিয়া যে আমি সোমাম ইণ্ডিয়ান পলিটিৰ ওৱান অফ দ্য ইম্পৰ্টেণ্ট চেপ্টাৰ অফ ইণ্ডিয়ান পলিটি ডেট ইজ ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট আৰু পাৰ্লিয়ামেণ্টৰ লগতে একেলগে আমি কমপ্লিট কৰিম ষ্টেট লেজিছলেচাৰ একেলগে দুইটা বস্তু আমি কভাৰ কৰিম চ' ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট বুলি কোৱাৰ লগে লগে আমি প্ৰিলিমছৰ টাইমত বা প্ৰিলিমছৰ মহামাৰাথন ক্লাছবিলাকত যদি কোনোবা ষ্টুডেণ্টে চাইছা তেতিয়াহ'লে আই হোপ সকলো ক্লিয়াৰ হৈছে যে প্ৰিলিমছৰ কাৰণে পাৰ্লিয়ামেণ্টটো অলপ ডিফাৰেণ্ট হয় তাতে আমি পাৰ্লিয়ামেণ্টৰ কম্পজিশ্যন চাইছিলোঁ যে কিমানজন মেম্বাৰ থাকে লোকসভাত কিমান মেম্বাৰ থাকে ৰাজ্যসভাত কিমান মেম্বাৰ থাকে সিহঁতৰ ইলেকশ্যন প্ৰচিডিউৰটো কেনেকুৱা হয় কেনেকৈ ৰিপ্ৰেজেণ্টেশ্যন হয় গম পাইছা কোৱালিফিকেশ্যন কি লাগে সিহঁতক কেনেকৈ আমি ডিছকুৱালিফাই কৰিব পাৰোঁ গম পাইছা বস্তুটো তাৰপিছত পাৰ্লিয়ামেণ্টৰ বিভিন্ন ধৰণৰ প্ৰচিডিউৰবিলাক চাইছিলোঁ যে এটা বিল কেনেকৈ প্ৰেজেণ্ট কৰা হয় তাৰপিছত সেই বিলটো কেনেকৈ পাছ কৰা হয় গোটেই প্ৰচিডিউৰটো চাইছিলোঁ বিভিন্ন ধৰণৰ বাজেট হওক মোশ্যন হওক এইবিলাক পাৰ্লিয়ামেণ্টাৰী মোশ্যনবিলাক চাইছিলোঁ আমি পাৰ্লিয়ামেণ্টাৰী কমিটিবিলাকৰ ওপৰত আমি ডিছকাছ কৰিছিলোঁ সেইবিলাক প্ৰিলিমছৰ কাৰণে এনাফ গম পাইছে সেইবিলাকৰ ওপৰত প্ৰিলিমছে কুৱেশ্যন সোধে বাট মেইনছত কিছুমান ইম্পৰ্টেণ্ট টপিক আছে মেইনছত গোটেই বস্তুখিনি কভাৰ কৰা নহয় মেইনছত কিছুমান ইম্পৰ্টেণ্ট টপিক আছে যিবিলাকৰ এনালিটিকেল এংগেলবিলাক আমাক APSC বা UPSC সোধে যেনেকৈ মেইনছত কুৱেশ্যন সুধি দিব পাৰে কি স্পীকাৰৰ ওপৰত আজিকালি বহুত কুৱেশ্যন উঠি আছে যেনেকৈ আমাৰ ষ্টেট আছাম এছেম্বলিত বৰ্তমান স্পীকাৰ কোন হয় অনাৰেবল ৰঞ্জিত দাস ডাঙৰীয়া কিন্তু ৰঞ্জিত দাস ডাঙৰীয়াৰ ওপৰতো এটা কুৱেশ্যন আহি আছে যেনেকৈ তেখেতে বায়াছনেছ কৰি আছে চ' স্পীকাৰ হওক ভাইচ প্ৰেছিডেণ্ট হওক বা পাৰ্লিয়ামেণ্টত এক্সিকিউটিভৰ আমি সুপ্ৰিমেচি দেখা পাইছোঁ এইবিলাক বস্তুৰ ওপৰত বহুত কুৱেশ্যন এৰাইজ হৈ আছে যে পাৰ্লিয়ামেণ্টত আমি দেখা পাই আছোঁ লিডাৰ অফ অপজিশ্যনৰ মাইক বন্ধ কৰি দিয়া হৈ আছে অপজিশ্যনৰ ৰুলবিলাক পাৰ্লিয়ামেণ্টত নাইকিয়া কৰি দিয়া হৈছে তাতে এটা প্ৰডাক্টিভ ডিছকাশ্যন নহয় গম পাইছা আমি যদি আছাম এছেম্বলিৰ কথা কওঁ অসম বিধানসভাৰ কথা কওঁ অসম বিধানসভাৰ যদি চাওঁ কোনো প্ৰডাক্টিভ ডিছকাশ্যন নাই
আজি অসম বিধানসভাত কি ডিছকাশ্যন হৈছে আজি বৰ্তমান অসম বিধানসভাৰ অধিৱেশন চলি আছে বাজেট সেশন চলি আছে কিন্তু এই অসম বিধানসভাৰ বাজেট সেশনত আজি কিহৰ ডিছকাশ্যন চলি আছে কোন বাংলাদেশী কোন অসমীয়া এইবিলাক ডিছকাশ্যন চলি আছে চলিব লাগিছিল কিহৰ ডিছকাশ্যন চলিব লাগিছিল অসমৰ আপাৰ আসামৰ 4খন ডিষ্ট্ৰিক্টত যেটো এটা ডাঙৰ ফ্লাড হৈছে ডাঙৰ মাসিভ ফ্লাড হৈছে বানপানী হৈছে সেই বানপানী আমি কেনে এই সমস্যাটোক কেনেকা আমি সমাধান কৰিব পাৰো তাৰ কাৰণে ডিছকাশ্যন হ'ব লাগিছিল আজি আসাম এছেম্বলি কিন্তু ডিছকাশ্যন কিহৰ হৈ আছে বেলেগ টপিকৰ ডিছকাশ্যন হৈ আছে গম পাইছা বস্তু কোনোবাই আমি দেখা পাইছো থিওৰি আছে কোনোবাই কাৰবাক গালি পাৰি আছে এনেকা ধৰণৰ ডিছকাশ্যন হৈ আছে সো সেই কাৰণে আমি দেখা পাইছিলো ৰিসেন্ট টাইমত পাৰ্লিয়ামেন্টৰ ওপৰত বহুত কোৱেশ্চন খুদি আছে কাৰণ পাৰ্লিয়ামেন্টে যেটো প্ৰসিডিউৰ আছে তাৰ প্ৰসিডিউৰৰ ওপৰত আমাৰ এজ এ সিটিজেনছ হিচাপে আমাৰ বহুতখিনি কোৱেশ্চন আছে সো এইবিলাক কোৱেশ্চন আমাক খুদিব পাৰে যে পাৰ্লিয়ামেন্টাৰী প্ৰসিডিউৰটো আজিকালি ডাউন হোৱা দেখা পাইছো পাৰ্লিয়ামেন্টত বহুতখিনি চ্যালেঞ্জ আহি আছে লেজিসলেটিভ প্ৰসেছত বহুত চ্যালেঞ্জ আহি আছে তাৰ পিছত এটা বস্তু চাও এই যে আমাৰ এন্টি ডিফেকশন লৈ কেনে যে এমপি এমএলএ বিলাকক যে ডিসকোয়ালিফিকেশন কৰা হয় যেটা পাৰ্টি মেম্বাৰশিপ ত্যাগ কৰে সো এইবিলাকো আহিব যেনেকা ৰাঘৱ চড্ডাই ডিজাইন কৰিছিল উইথ দা 7 এমপি ফ্ৰম দা আম আদমি পাৰ্টি টু দা বিজেপি এইবিলাক কোৱেশ্চন আহিব পাৰে এন্টি ডিফেকশন লৈ কেনে তাৰ পিছত আৰু এটা কোৱেশ্চন আহি যে অৰ্ডিনেন্স লৈ কেনে আই হোপ এইখিনি টপিক সকলোৱে গম পা ফিলিমছৰ কাৰণে সকলোৱে কভাৰ কৰিছে এন্টি ডিফেকশন কি হয় অৰ্ডিনেন্স কি হয় বাজেট কি হয় গমছা মোশন বিলাক কি হয় এইখিনি টপিক আমি সকলোৱে কভাৰ কৰিছো সো এনেকুৱা টপিক বিলাকৰ ওপৰত এনালিটিক্যাল এংগেলত আমাক মেইনছত কোৱেশ্চন খুদে প্লাস কিছুমান টপিক আছে যিবিলাক টপিকৰ ওপৰত মেইনছত কোৱেশ্চন খুদে যেনেকা ওমেন ইন পলিটিক্স আমাৰ পাৰ্লিয়ামেন্টাৰী সিস্টেমত আমাৰ ওমেন সকলৰ ৰিপ্ৰেজেন্টেশনটো বৰ্তমান এট প্ৰেজেন্ট বহুত কম বাট এটা বিল পাস কৰাইছে 33% ৰিজাৰ্ভেশন দিয়াৰ কথা কৈছে এতিয়ালৈকে ইমপ্লিমেন্ট হোৱা নাই বাট এতিয়াও ৰিপ্ৰেজেন্টেশন কম যেনেকা আমাৰ অসম বিধানসভাৰ কথা ক'ব পাৰো অসম বিধানসভাত বৰ্তমান মাত্ৰ 7জন এমএলএ আছে ওমেন এমএলএ আছে মহিলাসকলৰ পৰা বা অমনসকলৰ পৰা ৰিপ্ৰেজেন্টেটিভ মাত্ৰ 7জন আছে আউট অফ 126 মাত্ৰ 7জন এমএলএ আছে অসম বিধানসভাত এনেকা যদি আমি বাহিৰৰ ৰাষ্ট্ৰবিলাক বা বাহিৰৰ দেশত দেখা পাওঁ এইখিনি ৰিপ্ৰেজেন্টেশনটো এলজিবিটিকি কমিউনিটিকে দি দিয়া হয় কিন্তু আমাৰ ইমান এটা দুখৰ বিষয় যে আমি নাৰী সবলীকৰণৰ কথা কৈ আছো ওমেন এম্পাৱাৰমেন্টৰ কথা কৈ আছো যে হেনেকুৱা এটা টাইমত অসম বিধানসভাত মাত্ৰ 7জন মহিলাই ৰিপ্ৰেজেন্ট কৰি আছে সো এনেকা বেয়া সিচুৱেশন সো এইবিলাকৰ ওপৰত কোৱেশ্চন খুদি দিব পাৰে অনলি 5.5% আমি ৰিপ্ৰেজেন্ট কৰে মহিলাসকল সো এইবিলাক টপিকৰ ওপৰত আমি ডিসকাশন কৰিম আজিৰ ক্লাছত সো আৰম্ভ কৰি আছো পাৰ্লিয়ামেন্ট এণ্ড ষ্টেট লেজিসলেচাৰ অনলি ফৰ মেইনছ So yes, Jano, I mean the stand and effectiveness of any democratic political system largely rests on its legislative body. So, যিকোনো এখন পাৰ্লিয়ামেন্টে কাৰণ আমি ডেমক্ৰেসি বুলি কোৱাৰ লগে লগে দুটা ধৰণৰ ডেমক্ৰেসি জানো এটা হৈছে কি প্ৰেসিডেন্সিয়েল ডেমক্ৰেসি য'ত প্ৰেসিডেন্সৰ সুপ্ৰিমেসি থাকে তাৰ পিছত আমি এটা দেখা পাওঁ পাৰ্লিয়ামেন্টাৰী ডেমক্ৰেসি যিটো ইউকে প্লাস আমাৰ ইণ্ডিয়াত আছে পাৰ্লিয়ামেন্টাৰী ডেমক্ৰেসি সো পাৰ্লিয়ামেন্টাৰী ডেমক্ৰেসিৰ মেইন ষ্ট্ৰেংথ যিটো আছে এফেক্টিভনেস যিটো আছে এইটো কাৰ ওপৰত ডিপেন্ড কৰে তাৰে লেজিসলেটিভ বডিটোৰ ওপৰত ডিপেন্ড কৰে যেনেকৈ আমাৰ ইণ্ডিয়াত লেজিসলেটিভ বডি দুই ধৰণে দেখা পাওঁ এটা আছে সেন্ট্ৰেলত আৰু এটা আছে ষ্টেটত সো সেন্ট্ৰেলৰ যেটো পাৰ্লিয়ামেন্টাৰী যেটো লেজিসলেটিভ বডি এটো আকৌ বাইকেমেৰিয়েল মানে দুটা হাউস যাক আমি কি বুলি কওঁ সেন্ট্ৰেল লেজিসলেচাৰক যাক আমি নৰমালি কি বুলি কওঁ পাৰ্লিয়ামেন্ট বুলি কওঁ আৰু অসমীয়াত আমি কি বুলি কওঁ সংসদ বুলি কওঁ সো অসমৰ সংসদীয় যেটো মানে আমাৰ ভাৰতবৰ্ষৰ যেটো সংসদীয় ব্যৱস্থা সেই সংসদীয় ব্যৱস্থাটো কি হয় বাইকেমেৰিয়েল মানে এখন সংসদত দুটা হাউস আছে যেনেকা লোকসভা আৰু ৰাজ্যসভা আছে সিমিলাৰলি আমি ষ্টেট বিলাকত লাৰ্জলি আমি কি দেখা পাওঁ ইউনিকেমেৰিয়েলিজম অৰ্থাৎ এখনে হাউস দেখা পাওঁ ষ্টেট লেজিসলেটিভ এছেম্বলি ৰাজ্যিক বিধানসভা দেখা পাওঁ কিন্তু কেইখনমান 6খনমান ষ্টেটত আমি বাইকেমেৰিয়েল দেখা পাওঁ যিবিলাকত আমি ষ্টেট লেজিসলেটিভ এছেম্বলিৰ লগত আমি কি দেখা পাওঁ ষ্টেট লেজিসলেটিভ কাউন্সিল বিধানসভাৰ লগতে আমি বিধান পৰিষদো দেখা পাওঁ সো মনত ৰাখিবা যিকোনো এটা এইবিলাক বস্তু মই ফিলিমছৰ সিলেবাছত কভাৰ কৰিছো ইয়াতে আহি বহাব নালাগে বিধানসভা কি হয় বিধান পৰিষদ কি হয় লোকসভা কি হয় ৰাজ্যসভা কি হয় কোনটো আৰ্টিকেলত কাৰ কথা লিখা আছে এইবিলাক উই হেভ ক্লিয়াৰ ইন দা ফিলিম সিলেবাস গম পাইছে ইটস কমপ্লিটলি মেইনছ ওৰিয়েণ্টেড ক্লাছ সো এইবিলাক টপিক আমি অলৰেডি ফিলিমছত কভাৰ কৰিছোঁ সো ইয়াতে চাওঁ আমি কি কোনো এখন গণতান্ত্ৰিক ব্যৱস্থা বেছিকৈ সংসদীয় গণতান্ত্ৰিক ব্যৱস্থা যিকোনো এখন দেশৰ সংসদীয় গণতান্ত্ৰিক ব্যৱস্থাত সেই দেশৰ সংসদখনেই আছে সবতকৈ ডাঙৰ এফেক্টিভ আৰু ষ্টেণ্ড থকা এটা বডি সো আৰু সেই সংসদখনৰ যদি এফেক্টিভনেছ আৰু তাৰ যদি ষ্টেণ্ড যদি নাথাকে তেনেকুৱা ডেমক্ৰেসি সেই ডেমক্ৰেসিক আমি ডাইৰেক্ট ডেমক্ৰেসি বুলি ক'ব পাৰোঁ গম পাইছে মিতৰ গণতান্ত্ৰিক ব্যৱস্থা বুলি ক'ব পাৰোঁ ইন ইণ্ডিয়া এছেন্স অফ ডেমক্ৰেসি ইজ আপহেল্ড বাই দ্য আৱাৰ পাৰ্লিয়ামেণ্ট এণ্ড ষ্টেট লেজিসলেচাৰ আৰু আমাৰ ভাৰতবৰ্ষত আমি পাৰ্লিয়ামেণ্টাৰী ডেমক্ৰেসি অৰ্থাৎ সংসদীয় গণতান্ত্ৰিক ব্যৱস্থাটোক বেসিক্যালি আমাৰ পাৰ্লিয়ামেণ্ট অৰ্থাৎ সংসদ আৰু ষ্টেট এছেম্বলিৰ থ্ৰুদি কিনে আমি আপহেল্ড আৰু প্ৰটেক্ট কৰি ৰাখি আছোঁ সো এইখিনি আমি সকলোৱে গম পাইছে এইবিলাক জ্ঞান চবে লিখিব পাৰে নিজৰ ভাষাত লিখিবা নিজৰ ভাষা মানে একদম ইয়াতে বেংগলী বা হিন্দী এইবিলাক ইউজ নকৰিবা ইয়াতে অনলি দুটা লেংগুৱেজ অনলি আছামিজ আৰু
কি আছে ইংলিছ গম পাইছা ইংলিছ নাজানিলে অসমীয়াত লিখিবা অসমীয়া ইজ আৱাৰ মাতৃভাষা আৱাৰ মাদাৰ টাং জয় আই অসম গম পাইছা চ' এইবিলাক লিখিবা তোমালোকে চ' ফাংচন অফ দ্য পাৰ্লিয়ামেণ্ট চ' এইবিলাক হৈছে মেইনছৰ টপিক গম পাইছা এইবিলাক আমি প্ৰিলিমছত কভাৰ নকৰোঁ এইবিলাক হৈছে কমপ্লিট মেইনছ ৰিফাইণ্ড টপিক হয় গম পাইছা চ' ফাংচন অফ দ্য পাৰ্লিয়ামেণ্ট চ' এইবিলাক আমি সকলো গম পাওঁ পাৰ্লিয়ামেণ্টৰ ফাংচন কি হয় পাৰ্লিয়ামেণ্টৰ ফাংচন হৈছে তাতে ল বনোৱা পাৰ্লিয়ামেণ্টত কি বনোৱা হয় ল মেকিং বডি ইজ নন এজ পাৰ্লিয়ামেণ্ট ল বনায় আৰু কি ফাংচন আছে পাৰ্লিয়ামেণ্টত ইয়াতে আমি ডিছকাছ কৰোঁ চ' পাৰ্লিয়ামেণ্টৰ চবতকৈ ইম্পৰ্টেণ্ট ফাংচনটো হৈছে ল মেকিং enact and amend law can amend the constitution so parliament basically কি কৰিব পাৰে কিবা এটা ল বনাব পাৰে কিবা এটা ল এমেন্ড কৰিব পাৰে মানে সংশোধন কৰিব পাৰে গমছ কিবা এটা আইনক সংশোধন কৰিব পাৰে কিবা এটা আইন বনাব পাৰে আৰু ইন লাৰ্জলি আমাৰ ইণ্ডিয়ান পাৰ্লিয়ামেণ্টে কি কৰিব পাৰে আমাৰ যিখন সংবিধান আছে আমাৰ যিখন কনষ্টিটিউশ্যন আছে সেই সংবিধানখনক সিহঁতে কি কৰিব পাৰে সংশোধন অৰ্থাৎ এমেন্ড কৰিব পাৰে চ' এইটো এটা বস্তু মনত ৰাখিবা আমাৰ পাৰ্লিয়ামেণ্টে ল আইন এখন বনাব পাৰে আইন এখন সংশোধন কৰিব পাৰে প্লাছ আমাৰ সংবিধানকো কি কৰিব পাৰে সংশোধন কৰিব পাৰে পাৰ্লিয়ামেণ্ট অনলি পাৰ্লিয়ামেণ্ট বাট আমাৰ যিবিলাক বিধানসভা আছে ষ্টেট লেজিসলেটিভ এছেম্বলি আছে লেজিসলেটিভ এছেম্বলিবিলাকে অনলি ল বনাব পাৰে আৰু ল সংশোধন কৰিব পাৰে মানে আইন বনাব পাৰে আৰু আইন সংশোধন কৰিব পাৰে কিন্তু বিধানসভাই সংবিধান সংশোধন কৰিব নোৱাৰে জাষ্ট এটা বস্তু মনত ৰাখিবা বুজিছে বস্তুটো It is lawmaking. তাৰপিছত এক্সিকিউটিভ কন্ট্ৰল এনশ্যোৰ একাউণ্টেবিলিটি বেয়া কুৱেশ্যন আৱাৰ ন কনফিডেন্স মোশ্যন চ' এইবিলাক আমি প্ৰিলিমছত থৈছোঁ যেনেকৈ ন কনফিডেন্সৰ মোশ্যনৰ থ্ৰু দি কিনে আমি কি কৰোঁ গভৰ্ণমেণ্টক একাউণ্টেবল কৰোঁ কাৰণ ন কনফিডেন্স মোশ্যনটো যদি পাছ হৈ যায় তেতিয়াহ'লে সেই গভৰ্ণমেণ্টখন কি হৈ যায় ইমিডিয়েটলি ডিজলভ হৈ যায় মানে লোকসভাৰ ডিজলভ হৈ যায় ইমিডিয়েটলি গভৰ্ণমেণ্ট ডিজলভ হৈ যায় চৰকাৰ ভংগ হৈ যায় তাৰপিছত আমি কুৱেশ্যন আৱাৰ এটা হয় এটা স্পেচিয়েল আৱাৰ্ড দিয়া হয় পাৰ্লিয়ামেণ্টাৰী প্ৰচিডিউৰত বা পাৰ্লিয়ামেণ্টাৰী যিটো ডে টু ডে প্ৰচিডিউৰত এটা স্পেচিয়েল আৱাৰ্ড দিয়া হয় যাক কুৱেশ্যন আৱাৰ এই কুৱেশ্যনৰ আৱাৰত কি কৰে যোনজন প্ৰাইভেট মেম্বাৰ থাকে প্ৰত্যেকগৰাকী MP প্ৰত্যেকগৰাকী MLA এক্সিকিউটিভ অৰ্থাৎ মিনিষ্টাৰসকলক বিভিন্ন ধৰণৰ কুৱেশ্যন সোধে যেনেকৈ ষ্টাৰ কুৱেশ্যন আনষ্টাৰ কুৱেশ্যন এইবিলাক বিভিন্ন ধৰণৰ কুৱেশ্যনবিলাক সোধে চ' বেচিকেলি মনত ৰাখিবা আমাৰ ইণ্ডিয়ান পাৰ্লিয়ামেণ্টে যিমানখিনি এক্সিকিউটিভ আছে এক্সিকিউটিভ মানে কোন হ'ব পাৰে আমাৰ প্ৰাইম মিনিষ্টাৰৰ লগত কোন আছে কাউন্সিল অফ মিনিষ্টাৰ চ' প্ৰাইম মিনিষ্টাৰ আৰু কাউন্সিল অফ মিনিষ্টাৰক একাউণ্টেবল কৰে কোনে কৰে পাৰ্লিয়ামেণ্টে কৰে কাৰণ প্ৰাইম মিনিষ্টাৰ আৰু কাউন্সিল অফ মিনিষ্টাৰ নিজৰ ইচ্ছামতে যি টি কৰিব নোৱাৰে ন চ' সেইখিনি একাউণ্টেবল কোনে কৰে পাৰ্লিয়ামেণ্টত থকা প্ৰত্যেকগৰাকী প্ৰাইভেট মেম্বাৰ অৰ্থাৎ প্ৰত্যেকগৰাকী MP আৰু MLA কি কৰে তাৰে এক্সিকিউটিভক কণ্ট্ৰল কৰে একাউণ্টেবল কৰে যাতে এই এক্সিকিউটিভ অৰ্থাৎ কাউন্সিল অফ মিনিষ্টাৰ আৰু প্ৰাইম মিনিষ্টাৰ বা চিফ মিনিষ্টাৰ আৰু তেখেতৰ কাউন্সিল অফ মিনিষ্টাৰে কোনো স্বেচ্ছাচাৰী শাসন ব্যৱস্থা বা আৰ্বিট্ৰেৰী যাতে একশ্যন ল'ব নোৱাৰে সেইখিনি ৰেষ্ট্ৰিক্ট কৰাৰ কাৰণে আমাৰ ইণ্ডিয়ান পাৰ্লিয়ামেণ্টৰ প্ৰত্যেকগৰাকী MP MLA কি কৰে সিহঁতৰ এক্সিকিউটিভক কণ্ট্ৰল কৰে একাউণ্টেবল কৰি ৰাখে ইলেক্টৰেল ৰুল পাৰ্টিচিপেট ইন ইলেকশ্যন অফ প্ৰেচিডেণ্ট এণ্ড ভাইচ প্ৰেচিডেণ্ট চ' মনত ৰাখিবা প্ৰেচিডেণ্ট আৰু ভাইচ প্ৰেচিডেণ্টৰ ইলেকশ্যনত আমাৰ পাৰ্লিয়ামেণ্টৰ MP সকলে পাৰ্টিচিপেট কৰে ইনডাইৰেক্ট ইলেকশ্যন হয় ইলেক্ট প্ৰিচাইডিং অফিচাৰ এণ্ড কমিটি হেড আৰু বিভিন্ন ধৰণৰ প্ৰিচাইডিং অফিচাৰ যেনেকৈ আমাৰ স্পীকাৰ আছে ডেপুটি স্পীকাৰ আছে আৰু বিভিন্ন ধৰণৰ পাৰ্লিয়ামেণ্টাৰী কমিটিৰ হেডবিলাক এইবিলাকক আমাৰ MP সকলে ইলেক্ট কৰে গম পাইছা ইনডাইৰেক্ট ইলেকশ্যন কৰি সিহঁতে ইলেক্ট কৰে চ' ইলেক্টৰেল ৰুল আছে অনলি MP মনত ৰাখিবা পাৰ্লিয়ামেণ্টৰ অনলি খালি ল বনোৱা কামটো নহয় ল বনোৱা কামৰ পিছত কি দেখা পাওঁ এক্সিকিউটিভক সিহঁতে একাউণ্টেবল কৰে প্লাছ এজ এ ইলেক্টৰেল হিচাপে সিহঁতে প্ৰেচিডেণ্ট ভাইচ প্ৰেচিডেণ্ট প্ৰিচাইডিং অফিচাৰ কমিটি লেভেলৰ হেডবিলাকক সিহঁতে ইলেক্ট কৰে ফাইনেন্সিয়েল কণ্ট্ৰল ৰাখে যাতে এক্সেচিভ বা আৰ্বিট্ৰেৰীভাৱে ফাইনেন্সিয়েল যাতে পাৱাৰবিলাক মিছইউজ কৰা নহয় ফাইনেন্সিয়েল মিছইউজ কৰা নহয় ফিস্কেল সিহঁতে কণ্ট্ৰল ৰাখে গম পাইছা অথৰাইজ এক্সপেণ্ডিচাৰ ফ্ৰম দ্য কনচলিডেট ফাণ্ড চ' কনচলিডেট ফাণ্ডৰ পৰা যদি কিবা বস্তু মেড ফ্ৰম কনচলিডেট ফাণ্ড যদি কৰা হয় চাৰ্জ নহয় চাৰ্জক কণ্ট্ৰল কৰিব নোৱাৰে যদি মেড ফ্ৰম কনচলিডেট ফাণ্ড হয় তেতিয়াহ'লে তাতে ভোটিং হয় চ' স্ক্ৰুটনাইজ কৰা হয় চ' বাজেট স্ক্ৰুটনাইজ কৰা হয় কমিটিবিলাকৰ থ্ৰুতে চ' ফাইনেন্সিয়েল কণ্ট্ৰল ৰখা হয় কোৱাচি জুডিচিয়েল ৰুলো আছে যেনেকৈ হেণ্ডেল ইম্পিচমেণ্ট অফ প্ৰেচিডেণ্টৰ যে মহা অভিযোগ বা প্ৰেচিডেণ্টক যে ডিছকুৱালিফাই কৰা হয় বা প্ৰেচিডেণ্টক যে ৰিমুভ কৰা হয় তাতে আমাৰ পাৰ্লিয়ামেণ্টে এজ এ কোৱাচি জুডিচিয়েল অৰ্গেন হিচাপে কাম কৰে ৰিমুভেল অফ জাজবিলাকক ৰিমুভ কৰাৰ প্ৰচিডিউৰ প্লাছ ব্ৰিচ অফ প্ৰিভিলেজ যদি কোনোবাই প্ৰিভিলেজ ব্ৰিচ কৰে চ' তাতে এজ এ কোৱাচি জুডিচিয়েল অৰ্গেন হিচাপে আমাৰ ইণ্ডিয়ান পাৰ্লিয়ামেণ্টে কাম কৰে ইনফৰমেশ্যন ৰুল চাওঁ চিক ইনফৰমেশ্যন ফ্ৰম দ্য এক্সিকিউটিভ চ' এক্সিকিউটিভ মানে প্ৰাইম মিনিষ্টাৰ আৰু প্ৰাইম মিনিষ্টাৰৰ লগত কোন আছে কাউন্সিল অফ মিনিষ্টাৰ
সো প্ৰাইম মিনিষ্টাৰ আৰু কাউন্সিল অফ মিনিষ্টাৰৰ পৰা কি বিচাৰে ইনফৰমেশ্যন বিচাৰিব পাৰে যেনেকৈ আমি এজ এ চিটিজেনছ হিচাপে RTI থ্ৰু দি কেনে গভৰ্ণমেণ্টৰ পৰা যেনেকৈ ইনফৰমেশ্যন বিচাৰোঁ চিমিলাৰলি আমাৰ ইণ্ডিয়ান পাৰ্লিয়ামেণ্টত থকা MP সকলে তাৰে মিনিষ্টাৰ কাউন্সিল অফ মিনিষ্টাৰৰ পৰা কি বিচাৰে ইনফৰমেশ্যন বিচাৰে থ্ৰু দ্য কুৱেশ্যন ডিবেট এণ্ড কমিটিৰ থ্ৰু দি কেনে ইনফৰমেশ্যন বিচাৰিব পাৰে চ' দিছ আৰ দ্য ইম্পৰ্টেণ্ট ফাংচন অফ আৱাৰ ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট গমছা চ' ইয়াতে এটা চাৰ্ট লৈ আহিছোঁ এনেকুৱা চাৰ্টবিলাক তোমালোকে মেইনছত ড্ৰ কৰিবা গমছা মেইনছত এনেকুৱা চাৰ্টবিলাক ড্ৰ কৰিবা তেতিয়াহ'লে তোমালোকৰ আনচাৰবিলাক অলপ এট্ৰাক্টিভ হ'ব সেইকাৰণে মই সদায় মেইনছত চাৰ্টবিলাক বনাই লৈ আহোঁ এয়াৰ থ্ৰু দি কিনে বনাওঁ বা বনাই লৈ আহোঁ ধুনীয়াকৈ বনাওঁ এইবিলাক তোমালোকে এড কৰিবা চ' ইয়াতে কি দিছোঁ ৰিজন ফৰ এডপ্টিং পাৰ্লিয়ামেণ্টাৰী ছিষ্টেম আমাৰ ইণ্ডিয়াই কিয় পাৰ্লিয়ামেণ্টাৰী ছিষ্টেম এডপ্ট কৰিছে হোৱাই নট প্ৰেচিডেঞ্চিয়েল ছিষ্টেম কুৱেশ্যন আহিব পাৰে ন ইণ্ডিয়ান ডেমক্ৰেসি বা ইণ্ডিয়ান কনষ্টিটিউশ্যন এনেকৈ আহিব পাৰে ইণ্ডিয়ান কনষ্টিটিউশ্যন এডপ্ট পাৰ্লিয়ামেণ্টাৰী ছিষ্টেম ৰাদাৰ দেন প্ৰেচিডেঞ্চিয়েল ছিষ্টেম ডিছকাছ বুলি এনেকুৱা কুৱেশ্যন দিব পাৰে ন চ' তুমি এইখিনি ডিছকাছ কৰিবা কিহৰ কাৰণে আমাৰ ইণ্ডিয়াই পাৰ্লিয়ামেণ্টাৰী ছিষ্টেমটো এডপ্ট কৰে তাৰে এটা ইম্পৰ্টেণ্ট ৰিজনটো হৈছে এনশ্যোৰ একাউণ্টেবল গভৰ্ণমেণ্ট এটা ট্ৰান্সপাৰেণ্ট আৰু একাউণ্টেবল গভৰ্ণমেণ্ট এখন ষ্টাব্লিছ কৰিবৰ কাৰণে পাৰ্লিয়ামেণ্টাৰী ছিষ্টেমটো ইণ্ডিয়া এডপ্ট কৰিছে কাৰণ পাৰ্লিয়ামেণ্টৰ থ্ৰু দি কেনে আমি গভৰ্ণমেণ্টক একাউণ্টেবল কৰোঁ ফ্ৰম দ্য ছাচ এছ ন' কনফিডেন্স মোশ্যন কুৱেশ্যন আৱাৰ এণ্ড আদাৰ মোশ্যনৰ থ্ৰু দি কেনে আমি গভৰ্ণমেণ্টক একাউণ্টেবল কৰোঁ চেঞ্চৰ মোশ্যন হ'ব পাৰে চ' এটা ডাঙৰ এক্সাম্পল কি এনশ্যোৰ একাউণ্টেবল গভৰ্ণমেণ্ট ফৰ এডপ্টিং দ্য পাৰ্লিয়ামেণ্ট আছে তাৰপিছত এনশ্যোৰ কালেক্টিভ ডিচিশ্যন মেকিং কিবা এটা ডিচিশ্যন বনাবৰ কাৰণে বা কিবা এটা ল বনাবৰ কাৰণে আমি পাৰ্লিয়ামেণ্টত যে ডিচিশ্যন ল বা ডিছকাছ কৰোঁ বিভিন্ন ধৰণৰ ডিছকাশ্যন পজিটিভ নিগেটিভ চব বস্তু ডিছকাশ্যন কৰোঁ ন চ' হৈছে এনশ্যোৰ কালেক্টিভ ডিচিশ্যন মেকিং চ' দেটছ ৱাই উই এডপ্ট পাৰ্লিয়ামেণ্টাৰী ছিষ্টেম এভইডেন্স অফ কনচেনট্ৰেশ্যন অফ পাৱাৰ চ' প্ৰেচিডেঞ্চিয়েল ছিষ্টেমত আমি দেখা পাওঁ প্ৰেচিডেণ্টৰ ওচৰত বহুতখিনি পাৱাৰ কনচেনট্ৰেট হৈ থাকে যেনেকৈ আমি আমেৰিকাত দেখা পাওঁ চ' আমেৰিকাত এজন প্ৰেচিডেণ্ট হোৱাৰ লগে লগে তেখেত মানে চুপ্ৰিম হৈ যায় তেখেতে যি মন যায় তাত তেনেকুৱা ধৰণৰ ছিষ্টেমবিলাক কৰিব পাৰে যেনেকৈ বৰ্তমান ট্ৰাম্পে কৰি আছে উৎপাত আমেৰিকাত চ' এনেকুৱা ধৰণৰ চ' এই কনচেনট্ৰেশ্যন অফ পাৱাৰটো এভইড কৰিবৰ কাৰণে পাৰ্লিয়ামেণ্টাৰী ছিষ্টেমটো আমি এডপ্ট কৰিছোঁ ফ্লেক্সিবিলিটি ইন লিডাৰশ্বিপ চেঞ্জ যে এজন লিডাৰৰ হাততে গোটেই বস্তুটো কনচেনট্ৰেটেড হৈ থাকিব এনেকুৱা নহয় লিডাৰশ্বিপ চেঞ্জ কৰিব পাৰোঁ আমি পাৰ্লিয়ামেণ্টাৰী ছিষ্টেমৰ থ্ৰু দি কিনে এনশ্যোৰ কালেক্টিভ ডিচিশ্যন মেকিং অলৰেডি বুজাইছোঁ ফেমিলিয়াৰিটি উইথ দ্য ব্ৰিটিছ মডেল কাৰণ ইংৰাজে আমাৰ ইয়াতে 200 বছৰ শাসন কৰিছে 200 বছৰ শাসন ব্যৱস্থাই ইংৰাজে আমাৰ ভাৰতবৰ্ষত যিটো ডেমক্ৰেটিক ছিষ্টেম ইষ্টাব্লিছ কৰিছিল থ্ৰু দ্য কলনিয়েল ৰুল সেই বস্তুটোৰ লগত আমি ফেমিলিয়াৰ হৈ গৈছিলোঁ দেটছ ৱাই ব্ৰিটিছ ৰুলটো আমি এডপ্ট কৰিছিলোঁ এইবিলাক লিখিব পাৰা তোমালোকে বা কিবা বেলেগ তোমালোকৰ যদি পইণ্ট থাকে সেইবিলাকো এড কৰিব পাৰা সেইটো নহয় যে মই যি কৈছোঁ সেইটো লিখিবা মুখস্থ মাৰি কেনে গৈ লিখি আহিবা এনেকুৱা নহয় নিজৰ ব্ৰেইনটো ইউজ কৰিবা বিকজ ইউ হেভ এ ক্ৰিয়েটিভ ব্ৰেইন আই ন' তোমালোকৰ ক্ৰিয়েটিভ ব্ৰেইন আছে বুলি মই জানো কিন্তু বহুত দিন তোমালোকে পঢ়া নাই সেইকাৰণে ক্ৰিয়েটিভনেছটো নাইকিয়া হৈ গৈছে চ' ক্ৰিয়েটিভ থিংকিংটো ডেভেলপ কৰা কাৰণ বহুতে কুৱেশ্যন কৰে যে আমাৰ ব্ৰেইনটো কি কেনেকুৱা ব্ৰেইন চ' এটা বস্তু কৈ দি আছোঁ তোমাৰ যিটো ব্ৰেইন কেপাচিটি পাৱাৰ আছে একৰ্ডিং টু দ্য ৰিচাৰ্চ অফ দ্য হাৰ্ভাৰ্ড ইউনিভাৰ্চিটি এটা ৰিচাৰ্চ মতে তোমাৰ যিটো ব্ৰেইন পাৱাৰ আছে বা যিটো তোমাৰ IQ আছে বা তোমাৰ যিটো এনালিটিকেল থিংকিং কেপাচিটি আছে ইটছ অলমষ্ট চিমিলাৰ উইথ এট ৰাইট নাও আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ লগত তোমাৰ ছেম IQ পাৱাৰটো ছেম কিন্তু আমাৰ বস্তুটো কি হৈছে আমাৰ ব্ৰেইনত কি কৰি দিওঁ বিভিন্ন ধৰণৰ বস্তু সোমাই কিনে আমাৰ ব্ৰেইনটো ডাইভাৰ্ট কৰি দিওঁ এটা বস্তুটো আমি কনচেনট্ৰেশ্যন দি কিনে আমি এনালাইজ কৰিব নোৱাৰোঁ কাৰণ আৰ্টিফিচিয়েল ইণ্টেলিজেন্সত কি হয় AI প্লেটফৰ্মবিলাকত যিকোনো এটা বস্তু ঢালাৰ লগে লগে কিবা এটা প্ৰম্পট ঢালাৰ লগে লগে সেই প্ৰম্পটটোত 100% সিহঁতে কনচেনট্ৰেটেড কৰে আৰু কনচেনট্ৰেটেড হৈ কিনে বিভিন্ন ডাটা এনালাইচিছ কৰি কিনে তাৰ এটা ভাল 100% একুৰেট ডাটা দিব পাৰে 100% নহ'লে অলমষ্ট মানে একুৰেট ডাটা দিব পাৰে কিন্তু চিমিলাৰলি ছেইম পাৱাৰ আমাৰ ব্ৰেইনতো আছে কিন্তু এজ এ হিউমেন ব্ৰেইন হিচাপে আমি ইমানখিনি একুৰেট ডাটা এতিয়া দিব নোৱাৰা হৈছোঁ AIৰ নিচিনা কিহৰ কাৰণে দিব নোৱাৰা হৈছোঁ কাৰণ কিবা এটা বস্তু আমি এনালিটিকেল বা কিবা এটা বস্তু থিংকিং কৰাৰ টাইমত আমাৰ বিভিন্ন ধৰণৰ পৃথিৱীৰ বিভিন্ন ধৰণৰ সমস্যাবিলাক আমাৰ ব্ৰেইনত সোমাই কেনে বেলেগ এটা টপিকৰ ওপৰত আমি ডিছকাছ কৰি থাকোঁ চ' এইবিলাক বস্তু নিজৰ ব্ৰেইনত যিমানখিনি নিগেটিভ বস্তু বা আৱৰ্জনা সোমাইছে এইবিলাক আঁতৰাই দিয়া তেতিয়া তোমাৰ ব্ৰেইনটো অলপ এনালিটিকেল হ'ব অলপ ক্ৰিটিকেল থিংকিংবিলাক তুমি নিজে কৰিব পাৰিবা গম পাইছা অলপ কিতাপৰ লগত বা অলপ পঢ়া শুনাৰ লগত যেতিয়া সোমাবা অবভিয়াছলি হ'ব এইটো চ' ইয়াতে চাওঁ আমি আমাৰ পাৰ্লিয়ামেণ্টাৰী ছিষ্টেমৰ কি মানে ইয়াতে ছিগনিফিকেঞ্চ চাওঁ এইখিনি ছিগনিফিকেঞ্চ কি হয় কালেক্টিভ ৰেছপনচিবিলিটি বুজাইছোঁ মই ডুৱেল এক্সিকিউটিভ প্ৰেচিডেণ্ট নমিনেল হেড প্লাছ প্ৰাইম মিনিষ্টাৰ কিয় নহয় ৰিয়েল এক্সিকিউটিভ হয় উই ন' আমি পঢ়োঁ এইবিলাক ফিউজন অফ পাৱাৰ এক্সিকিউটিভ ইজ এ পাৰ্ট অফ লেজিছলেচাৰ চ' আমাৰ ইণ্ডিয়ান পাৰ্লিয়ামেণ্টটো যদি তোমালোকে বেন ডাইগ্ৰাম ড্ৰ কৰা ইণ্ডিয়ান ডেমক্ৰেচিৰ যদি তোমালোকে বেন ডাইগ্ৰাম কৰা এইটো ফৰ এক্সাম্পল কি হয় এক্সিকিউটিভ চ' এক্সিকিউটিভ আৰু
এইটো যদি এক্সিকিউটিভ হয় দেন আমাৰ ইণ্ডিয়ান পাৰ্লিয়ামেণ্টটো কেনেকৈ হ'ব, এইখিনি হ'ব আমাৰ ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট, এইখিনি কি হ'ব পাৰ্লিয়ামেণ্ট বা লেজিসলেচাৰ পাৰ্লিয়ামেণ্ট। চ' এটা বস্তু মনত ৰাখিবা, এক্সিকিউটিভ আৰু পাৰ্লিয়ামেণ্টৰ বা এক্সিকিউটিভ আৰু লেজিসলেচাৰৰ মাজত আমি কি দেখা পাইছোঁ, পাৰ্লিয়ামেণ্ট মানে এইটো লেজিসলেচাৰ। চ' এক্সিকিউটিভ আৰু লেজিসলেচাৰৰ মাজত আমি কি দেখা পাইছোঁ, ইণ্টাৰছেকশ্যন দেখা পাইছোঁ। গম পাইছা কি দেখা পাইছোঁ আমি, ইণ্টাৰছেকশ্যন। কিহৰ কাৰণে ইণ্টাৰছেকশ্যন, কাৰণ এই যে প্ৰাইম মিনিষ্টাৰ হওক প্লাছ কাউন্সিল অফ মিনিষ্টাৰ, যাক আমি এক্সিকিউটিভ বুলি কওঁ, ইউনিয়ন এক্সিকিউটিভ বুলি কওঁ। চ' সেই প্ৰাইম মিনিষ্টাৰ আৰু কাউন্সিল অফ মিনিষ্টাৰজন কি হ'ব লাগে, লেজিসলেচাৰৰ ফাৰ্ষ্ট এজন মেম্বাৰ হ'ব লাগে, মানে এজন MP হ'ব লাগে। চ' ফাৰ্ষ্ট এজন MP মানে কি, তেখেত এজন লেজিসলেচাৰ প্লাছ তেখেত এজন প্ৰাইম মিনিষ্টাৰ বা মিনিষ্টাৰ হৈছে। চ' আমি কি দেখা পাওঁ, পাৰ্লিয়ামেণ্ট আৰু আমাৰ লেজিসলেচাৰ আৰু এক্সিকিউটিভৰ মাজত কি দেখা পাওঁ, আমি ইণ্টাৰছেকশ্যন দেখা পাওঁ। বাট কিছুমান আছে যেনেকৈ আমাৰ প্ৰেচিডেণ্ট বা আমাৰ এটৰ্নি জেনেৰেল, দে আৰ নট মেম্বাৰ অফ আৱাৰ লেজিসলেচাৰ বাট দে আৰ অলছ' এক্সিকিউটিভ। গম পাইছা। চ' এক্সিকিউটিভ আৰু পাৰ্লিয়ামেণ্টৰ যদি আমি ৰিলেশ্যনটো চাওঁ, চ' চাম মানে মেজৰিটি অফ দ্য এক্সিকিউটিভ আৰ এ অলছ' পাৰ্ট অফ লেজিসলেচাৰ। গম পাইছা, পাৰ্ট অফ লেজিসলেচাৰ দুইটা, বাট দেৰ আৰ চাম কি হয়, পাৰ্ট নহয়। চ' এইখিনি মনত ৰাখিবা, ফিউজন অফ পাৱাৰ, এক্সিকিউটিভ ইজ এ পাৰ্ট অফ লেজিসলেচাৰ। Political homogeneity, usually same party in the executive and legislature, it's homogeneous. So significance to parliamentary democracy তোমালোকে লিখিব পাৰা। So এতিয়া আহিছে one of the important topic that is challenges in the functioning of Indian Parliament. So ইয়াৰ ওপৰত কুৱেশ্যন সুধিব, কাৰণ এই বস্তুটো বহুত এতিয়া কণ্ট্ৰভাৰ্চি হৈ আছে, কুৱেশ্যন এৰাইজ হৈ আছে যে আমাৰ ইণ্ডিয়ান পাৰ্লিয়ামেণ্টত ৰিচেণ্ট কি চেলেঞ্জেছ হৈ আছে, কাৰণ পাৰ্লিয়ামেণ্টৰ ওপৰত কুৱেশ্যন আহি আছে, কাৰণ গভৰ্ণমেণ্টে এক্সিকিউটিভে নিজৰ ইচ্ছামতে কিবা ল' পাছ কৰি আছে, অৰ্ডিনেঞ্চ বহুত বেছি পাছ হৈ আছে, যিকোনো বিলক ফাইনেন্সিয়েল বিলাকক মানি বিল হিচাপে ৰিপ্ৰেজেণ্ট কৰা হৈছে। চ' ইটছ এ হিউজ কুৱেশ্যন অন ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট। ইণ্ডিয়ান পাৰ্লিয়ামেণ্টৰ ওপৰত বহুত বেছি কুৱেশ্যন আহি আছে। চ' APSC হওক বা UPSC হওক, মেইনছত কুৱেশ্যন সুধি দিব পাৰে, ডাইৰেক্টলি কুৱেশ্যন সুধি দিব পাৰে যে আমাৰ ইণ্ডিয়ান পাৰ্লিয়ামেণ্টত কি চেলেঞ্জেছ আছে, চেলেঞ্জেছ ইন দ্য ফাংচনিং অফ ইণ্ডিয়া পাৰ্লিয়ামেণ্টত একো চেলেঞ্জ নাই। গম পাইছা, বৰ্তমান আমাৰ যিখন পাৰ্লিয়ামেণ্ট আছে, পাৰ্লিয়ামেণ্টত একো চেলেঞ্জ নাই, তাৰ প্ৰচিডিউৰত একো চেলেঞ্জ নাই, বা তাৰ ফাংচনিঙত কিছুমান চেলেঞ্জ আছে, সেই ফাংচনিঙত চেলেঞ্জবিলাক সুধিছে যে তাৰ কাম কাজবিলাকত কি চেলেঞ্জ আছে। চ' এইখিনি চাওঁ আমি। চ' চবতকৈ ডাঙৰ এটা চেলেঞ্জেছ হৈছে পাৰ্লিয়ামেণ্টৰ যিটো ৰিচেণ্ট টাইম পাৰ্লিয়ামেণ্টৰ প্ৰডাক্টিভিটিটো বহুত ডিক্লাইন হৈ আছে, কাম কাজ বহুত ডিক্লাইন, উল্টা পাল্টা কথা বতৰা চলি থাকে, তাতে মাৰপিট চলি থাকে। গম পাইছা বস্তু, মাৰপিট নহয় বাট উল্টা পাল্টা আননেচেচাৰী কথাবিলাক হৈ থাকে, কাৰণ তাতে আমাৰো ভুল আছে, কাৰণ আমি এজ এ ৰিপ্ৰেজেণ্টেটিভ, এজ এ চিটিজেন্স অফ ইণ্ডিয়া বা এজ এ এডুকেটেড চিটিজেন্স অফ ইণ্ডিয়া বা এজ এ চিটিজেন্স অফ ইণ্ডিয়া, আমি কিছুমান ৰিপ্ৰেজেণ্টেটিভ পাৰ্লিয়ামেণ্টত পঠিয়াই দিওঁ, আৰু সেই পাৰ্লিয়ামেণ্টত পঠোৱা সেই ৰিপ্ৰেজেণ্টেটিভৰ পৰা আমি কেনেকুৱা প্ৰডাক্টিভিটি আশা কৰিম। ফৰ এক্সাম্পল, কংগনা ৰানাউতক যদি আমি MP হিচাপে পঠিয়াইছোঁ, চ' সেই কংগনা ৰানাউতৰ পৰা আমি কেনেকুৱা ধৰণৰ প্ৰডাক্টিভিটি আমি আশা কৰিম, সঁচাকৈ মানে কুৱেশ্যন আহি যায় ন। অঁ ছাৰ, চ' কংগনা ৰানাউতক যেতিয়া আমি এজ এ MP হিচাপে পাৰ্লিয়ামেণ্টত পঠিয়াইছোঁ, চ' এনেকুৱা মানুহগৰাকীৰ পৰা আমি কেনেকুৱা ধৰণৰ প্ৰডাক্টিভিটি আশা কৰিম। চ' তাৰ কাৰণে আমি ৰেছপনচিবল হয়, আমি বহুত এজ এ চিটিজেন্স হিচাপে আমি ৰেছপনচিবল হয়। এতিয়া ভোটৰ টাইমত যে 500 টকা আৰু 1000 টকা পাই কিনে ভোট দি দিওঁ, গম পাইছা, হাফ আৰু কোৱাৰ্টাৰ খাই কিনে যে ইলেকশ্যনৰ টাইমত আমি যাক যোনটো পলিটিকেল পাৰ্টিক আমি মন যায় 10,000 টকা 2,000 টকা পাই কিনে যে আমি ভোট দি দিওঁ, এটা টাইমত আমি ৰিয়েলাইজ নকৰোঁ যে এই যাক আমি ভোট দি আছোঁ সেই মানুহজনে আমাক 5 বছৰ শাসন কৰিব, সেই মানুহজনে আমাৰ হৈ কিনে ৰিপ্ৰেজেণ্ট কৰিব, এটা টাইম আমি কুৱেশ্যন নকৰোঁ। চ' সেইকাৰণে আমাৰ পাৰ্লিয়ামেণ্টাৰী ছিষ্টেমত, আমাৰ লেজিছলেটিভ ছিষ্টেমৰ আমি প্ৰডাক্টিভিটি ডিক্লাইন হোৱা দেখা পাইছোঁ, কাৰণ যোন মন যায় যাকে তাকে আমি কি কৰি আছোঁ, এজ এ MP MLA হিচাপে পঠিয়াই আছোঁ। গম পাইছে বস্তুটো। চ' এজন MP আৰু এজন MLA কেতিয়া পঠাম, যেতিয়া সেই MP আৰু MLA জনে আমাৰ হৈ কিনে কাম কৰিব নেকি, আমাৰ বিপদৰ টাইমত সেই মানুহজন আমাৰ লগত থাকিব নেকি। আজি শিৱসাগৰবাসী এটা এক্সাম্পল ক্ৰিয়েট কৰিছে, এনেকুৱা এজন গোটেই আপাৰ আছামত কোনো অপজিশ্যনৰ মানুহ নাই, গম পাইছা, এপজিশ্যনৰ কোনো MLA জিকা নাই, সেইটো টাইমত আপাৰ আছামত চেণ্টাৰ শিৱসাগৰৰ পৰা অখিল গগৈ অপজিশ্যনৰ পৰা জিকি আহিল। কিহৰ কাৰণে, শিৱসাগৰৰ মানুহে এটা এক্সাম্পল ক্ৰিয়েট কৰিছে, কাৰণ শিৱসাগৰৰ মানুহে অখিল গগৈক চিনি পাইছে, অখিল গগৈয়ে 24/7 মানুহৰ লগতে আছে। চ' পাব্লিক ৰিপ্ৰেজেণ্টেটিভ এনেকুৱা পঠোৱাব লাগে যোনে 24/7 মানুহৰ লগত কাম কৰে, মানুহৰ হৈ তোমাৰ হৈ কাম কৰিব, কাৰণ ইউ আৰ দ্য কিং, তুমি ৰজাৰ হৈ কিনে তুমি এজন ছাৰ্ভেণ্ট পঠাইছা তোমাক ৰিপ্ৰেজেণ্ট কৰিবৰ কাৰণে। চ' সেই বস্তুবিলাক তোমালোকে অলপ এনালাইজ কৰিবা। চ' আমাৰ ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী ছিষ্টেমৰ আমি প্ৰডাক্টিভিটি আমি ডিক্লাইন হোৱা দেখা পাইছোঁ, যে ইয়াতে এক্সাম্পল দি আছোঁ, 17 লোকসভা হেল্ড অনলি 274 চিটিং, মাত্ৰ কিমান ঘণ্টা, 1350 আৱাৰ্ছ মাত্ৰ সিহঁতে মিটিং কৰিছে পাৰ্লিয়ামেণ্টত। মনত ৰাখিবা হা, কিমান দিন, 5 বছৰৰ ভিতৰত সিহঁতে 274 চিটিং কৰিছে, লোৱাৰ দেন দ্য প্ৰিভিয়াছ ফুল টাৰ্ম লোকসভা, যিটো আগৰ লোকসভাৰ চিটিঙতকৈ কম। বুজি পাইছা,
5 বছৰৰ ভিতৰত মাত্ৰ 274 সিটিং, বাকীকেইটা সিহঁতে কংগনা ৰাণাৱতে ৰিল বনাই থাকে, গম পাইছা বস্তু একদম কম সিটিং নাই। ফ্ৰিকুৱেণ্ট ডিছৰাপশ্যন অভাৰ ইছ্যুজ লাইক ফাৰ্ম ল, কাৰণ পাৰ্লিয়ামেণ্টত আমি দেখা পাওঁ কিছুমান বস্তু আছে যিবিলাক বস্তু লৈ কেনে বহুত হাউচ ডিছৰাপ্ট হৈ থাকে, যেনেকৈ বৰ্তমান ষ্টুডেণ্ট প্ৰটেষ্টটো লৈ কেনে গোটেই পাৰ্লিয়ামেণ্টাৰী ছেছনটো ডিছৰাপ্ট হৈ আছে। ডিছৰাপ্ট নহয়, এটা কি হ'ব লাগে, ফ্ৰুটফুল এটা ডিছকাশ্যন হ'ব লাগে, ভাল এটা ডিছকাশ্যন হ'ব লাগে। চ' তাতে অপজিশ্যনেও ভাল এটা ৰোল প্লে কৰিব লাগে, আই হোপ। চ' বিভিন্ন ধৰণৰ ফাৰ্মছ ল বা পেগাছাছ বা ইনফ্লেশ্যন এইবিলাক লৈ কেনে বা বৰ্তমান ষ্টুডেণ্ট প্ৰটেষ্টৰ কথা ক'ব পাৰা, ষ্টুডেণ্ট প্ৰটেষ্ট বা ফেয়াৰ এক্সামিনেশ্যন ছিষ্টেম, এইবিলাক লৈ কেনে হাউচত আমি ডিছৰাপশ্যন দেখা পাইছোঁ, ফ্ৰিকুৱেণ্ট ডিছৰাপশ্যন দেখা পাইছোঁ, যাৰ কাৰণে হাউচৰ এফেক্টিভ ৱৰ্কিং আৱাৰটো ৰিডিউচ হৈ আছে। So key post like deputy speaker, leader of opposition remain vacant. এতিয়া leader of opposition আছে, at present leader of opposition আছে, but leader of opposition যিমানখিনি independent দিব লাগে বৰ্তমান ইমানখিনি leader of opposition বৰ্তমান পোৱা নাই। কাৰণ leader of opposition পাৰ্লিয়ামেণ্টত আমি লোকসভাত দেখা পাইছোঁ leader of opposition মাইকটো বন্ধ কৰি দিয়া হয়, কিবা এটা কুৱেশ্যন এৰাইজ কৰিলে leader of opposition তেখেতৰ মাইকটো বন্ধ কৰি দিয়া হয়। So it's not a democracy. So leader of opposition remain vacant বা leader of opposition বৰ্তমান আছে, at present আছে, বাট তেখেতৰ কি কৰা আছে, যিমানখিনি ইণ্ডিপেণ্ডেঞ্চ দিব লাগে তেখেতক, যিমানখিনি পাৱাৰ দিব লাগে ইমানখিনি পোৱা নাই। চ' এফেক্টিং দ্য ইনষ্টিটিউচনেল বেলেঞ্চ, গম পাইছা। চ' এইখিনি মনত ৰাখিবা, যাৰ কাৰণে পাৰ্লিয়ামেণ্টৰ যিটো ফাংচন বা যিটো প্ৰডাক্টিভিটি সেইটো ডিক্লাইন হৈ আছে। তাৰে এক্সাম্পল হিচাপে এইখিনি পুট কৰিব পাৰে, এজ এ এক্সাম্পল হিচাপে। ইৰ'জন অফ পাৰ্লিয়ামেণ্টাৰী নৰ্মছ, যিটো পাৰ্লিয়ামেণ্টাৰী প্ৰচিডিঅ'ৰ বা পাৰ্লিয়ামেণ্টাৰী নৰ্মছ আছে সেইবিলাক আজিকালি লাহে লাহে নাইকিয়া হৈ আছে। কাৰণ পাৰ্লিয়ামেণ্টত আমি দেখা পাইছোঁ যোনে মন যায় তাকে এটা আনটোক গালি পাৰি আছে, গম পাইছা বস্তুটো। যোৱাকালি আমি দেখা পালোঁ লোকসভাত এটা আনটোক গালি পাৰি আছে। চ' আমি গালি পাৰিবৰ কাৰণে MP পঠিয়াইছোঁ। গালি পাৰাটো আমাৰ গাঁৱত থকা থাচপাত খালা বুঢ়াকেইটাই গালি পাৰিব পাৰে, MP বিলাকক আমি গালি পাৰিবৰ কাৰণে পঠিয়াইছোঁ নেকি। চ' দেখা পাইছোঁ পাৰ্লিয়ামেণ্টত এটা আনটোক গালি পাৰি আছে, গম পাইছা বস্তু। পাৰ্লিয়ামেণ্টত সোমোৱাৰ লগে লগে ধৰ্মৰ নাৰা মাৰি আছে, গম পাইছা। ইয়াতে কি মন্দিৰ বনাই নিছে নেকি পাৰ্লিয়ামেণ্ট, মন্দিৰ মছজিদ বনাইছে নেকি, নাই ন। চ' এইবিলাক চলি আছে আজিকালি পাৰ্লিয়ামেণ্টত, যাৰ কাৰণে পাৰ্লিয়ামেণ্টাৰী যিটো নৰ্মছ আছে সেইটো ডিক্লাইন হৈ আছে। ৰাইজিং দ্য ইনষ্টেঞ্চেছ অফ ইনডিচিপ্লিন, ডিছঅৰ্ডাৰলি কণ্ডাক্ট ডিউৰিং দ্য ছেজন, যি মন যায় তাকে কৰি আছে। লেক অফ ফ্ৰম ডিচিপ্লিনাৰী একশ্যন এনকাৰেজ ৰিপিটেড ডিছৰাপশ্যন, চ' যাৰ কাৰণে ডিছৰাপ্ট হৈ আছে আমাৰ হাউচৰ যিটো পাৰ্লিয়ামেণ্টাৰী নৰ্মছ আছে সেইটো ডিক্লাইন হৈ আছে। ইনএডুকেট লেজিছলেটিভ স্ক্ৰুটিনি, লেজিছলেটিভ যিটো স্ক্ৰুটিনি এইটো ইনএডুকেট হৈ আছে, টাইম টু টাইম হোৱা নাই। যেনেকা বিল আৰ অফন পাছ কুইকলি, কিছুমান বিল আছে যিবিলাক উইথাউট ডিছকাশ্যন নকৰাকৈ, প্ৰপাৰ ডিছকাশ্যন নকৰাকৈ ইমিডিয়েটলি বিলবিলাক পাছ কৰি আছে। যেনেকৈ ফাৰ্মছ ল'ৰ কথা ক'ব পাৰোঁ, অৰ্ডিনেঞ্চ বনাই কিনে বিলবিলাক পাছ কৰা হৈ আছে। চ' দিছ আৰ দ্য মানে পাৰ্লিয়ামেণ্টাৰী যিটো লেজিছলেটিভ স্ক্ৰুটিনি এইটোত ইনএডুকেট কৰি আছে। মিনিমেল ডিবেট কমাই দিয়া হৈছে, ডিছকাশ্যনবিলাক প্ৰপাৰ হোৱা নাই। চামটাইমছ থ্ৰু দ্য ভইচ নোটছৰ থ্ৰু দি কিনে ডিছকাশ্যন হৈ আছে। চ' এইবিলাকে কি কৰি আছে, পাৰ্লিয়ামেণ্টাৰী স্ক্ৰুটিনি কি কৰি আছে, ডিক্লাইন কৰি আছে। শাৰ্প ফল ইন দ্য ৰেফাৰেল অফ বিল টু দ্য পাৰ্লিয়ামেণ্টাৰী কমিটি। চ' আগত কি হৈছিল আমি দেখা পাইছোঁ, আগত নহয় আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনত লিখা আছে বা আমাৰ পাৰ্লিয়ামেণ্টাৰী ছিষ্টেমতে লিখা আছে যে কিবা এটা বিল আহিলে যদি সেই বিলটো প্ৰপাৰ ডিছকাশ্যন হ'ব লাগে বা প্ৰপাৰকৈ সেই বিলটোক স্ক্ৰুটানাইজ কৰিব লাগে, যদি ভালকৈ তাৰ ওপৰত যদি কিবা নিগেটিভ বস্তু আছে তেতিয়াহ'লে সেই বিলখনক আমি কি কৰিব লাগে, প্ৰত্যেকটো বিলক আমি তাৰ ৰিপ্ৰেজেণ্টেটিভ পাৰ্লিয়ামেণ্টাৰী ষ্টেণ্ডিং কমিটিলৈ ৰেফাৰ কৰিব লাগে, বা বিভিন্ন ধৰণৰ পাৰ্লিয়ামেণ্টাৰী পাৰ্মানেণ্ট হওক বা এডক কমিটিলৈকে আমি সেই বিলটো ৰেফাৰ কৰিব লাগে। আৰু সেই কমিটিৰ মেম্বাৰবিলাকে সেই বিলটোক এটা প্ৰপাৰ স্ক্ৰুটানাইজ কৰিব পাৰে আৰু সেই বিলৰ ওপৰত বিভিন্ন ধৰণৰ ছাজেশ্যন দিব পাৰে। চ' আজিকালি আমি দেখা পাইছোঁ কি বিলবিলাকক, পাৰ্লিয়ামেণ্টাৰী কমিটিবিলাকক বিল ৰেফাৰেলটো বহুত ফল হৈছে, কমি গৈছে। So only 27% in the 16 লোকসভা compared to the 60 to 71% in earlier time. মানে আমি দেখা পাইছোঁ 17 লোকসভাৰ আগত যিটো 16 লোকসভা হওক বা 15 বা 14 লোকসভা, মানে আগৰ যিখিনি লোকসভা হৈছিল সেইটো টাইমত আমি 60 to 71% বিলবিলাক আমি পাৰ্লিয়ামেণ্টাৰী কমিটিবিলাকৰ ছাজেশ্যনৰ কাৰণে ৰেফাৰ কৰাইছিল। কিন্তু বৰ্তমান আমি দেখা পাইছোঁ অনলি 27% বিল ৰেফাৰ কৰা হৈ আছে। চ' পাৰ্লিয়ামেণ্টাৰী স্ক্ৰুটিনি ইণ্ডিকেট কৰা হৈ আছে। বাইপাছিং লেজিছলেটিভ প্ৰচেছ, লেজিছলেটিভ প্ৰচেছ মানে বিল এখন কেনেকৈ পাছ কৰা হয়, বিল এখন ইন্ট্ৰডিউচ কৰা হয়। ইট মে বি পাব্লিক বিল, ইট মে বি প্ৰাইভেট বিল। চ' যিকোনো ধৰণৰ এখন বিল হওক, বিলটো ক'ত ইন্ট্ৰডিউচ কৰা হয়, ফাৰ্ষ্ট যিকোনো এখন হাউচত ইন্ট্ৰডিউচ কৰা হয় ফাৰ্ষ্ট। ফৰ এক্সাম্পল লোকসভাত ইন্ট্ৰডিউচ কৰা হয়, লোকসভাৰ পিছত এইটো ক'ত যাব, ৰাজ্যসভাত যাব, ৰাজ্যসভাৰ পিছত কাৰ ওচৰত যাব, প্ৰেচিডেণ্টৰ ওচৰত যাব। তেতিয়া প্ৰেচিডেণ্টে এছেণ্ট দিলে এই বিলখন কি হৈ যায়, এক্ট হৈ যায়। চ' ইয়াতে লোকসভা ৰাজ্যসভাত এনে নৰ্মেলি পাছ নহয়, লোকসভা আৰু ৰাজ্যসভাত আমি দেখা পাওঁ বিভিন্ন ধৰণৰ ডিছকাশ্যন, বিভিন্ন ধৰণৰ ভোটিঙৰ থ্ৰুদি কেনে লোকসভা আৰু ৰাজ্যসভাত সেই বিলখন পাছ কৰা হয়। তাতে বিভিন্ন ধৰণৰ ডিবেট ডিছকাশ্যন এইবিলাক হয়, পাৰ্লিয়ামেণ্টাৰী কমিটিবিলাকক ৰেফাৰ কৰা হয়। প্ৰচিডিউৰ মই প্ৰিলিমছত এইখিনি বস্তু কভাৰ কৰিছোঁ।
সো এই প্ৰচিডিউৰটো কি বুলি কোৱা হয়, এইটো লেজিসলেটিভ প্ৰচিডিউৰ বুলি কোৱা হয়, যে যিকোনো এখন বিল বা যিকোনো এখন মানে বিল যিকোনো এখন বিল, ইট মে বি ফাইনেন্সিয়েল বিল, যিকোনো ধৰণৰ বিল হ'ব পাৰে, ফাইনেন্সিয়েল বিল, গম পাইছা, মানি বিল, কনষ্টিটিউচনেল এমেণ্ডমেণ্ট বিল, অৰ্ডিনেৰী বিল। চ' যিকোনো এখন বিল হাউচত ফাৰ্ষ্ট ইন্ট্ৰডিউচ কৰাৰ পিছত দুয়োখন হাউচত বিলখন পাছ হ'ব লাগে, তাৰপিছত প্ৰেচিডেণ্টৰ ওচৰত যাব লাগে, যাক আমি নৰ্মেল লেজিসলেটিভ প্ৰচিডিউৰ বুলি কওঁ। কিন্তু আজিকালি আমি দেখা পাইছোঁ কি লেজিসলেটিভ প্ৰচিডিউৰটোক বাইপাছ কৰা হৈ আছে, মানে এই কমপ্লিট প্ৰচিডিউৰটো কমপ্লিট কৰা নাই, গম পাইছা, বাইপাছ কৰা হৈছে। সেই বাইপাছটো কেনেকৈ কৰা হৈছে, অৰ্ডিনেন্সৰ থ্ৰুদি কেনেকৈ কৰা। অৰ্ডিনেন্স মানে কি, কোনোবা এজন মিনিষ্টাৰ, অনলি মিনিষ্টাৰ, মনত ৰাখে, তাতে কোনো প্ৰাইভেট নহয়, কোনোবা এজন মিনিষ্টাৰে বিল এটা ইন্ট্ৰডিউচ কৰিলে আৰু বিলটো ডাইৰেক্ট কাৰ ওচৰত দি দিয়া হয়, প্ৰেচিডেণ্টৰ ওচৰত দিয়া হয়, মাজৰ এই যিটো যে ডিবেট এণ্ড ডিছকাশ্যন তাৰ পৰা নাইকিয়া কৰি দিয়া হয়, যাক আমি অৰ্ডিনেন্স বুলি কেনে কওঁ। চ' অৰ্ডিনেন্সৰ থ্ৰুদি কেনে কি কৰা হৈছে, লেজিসলেটিভ প্ৰচিডিউৰটোক বাইপাছ কৰা হৈ আছে, ডিক্ৰিজ কৰা হৈছে। Road is being increasingly weakening the parliamentary oversight. Money bill provision has been misused to sidestep ৰাজ্যসভাৰ ডিবেট। চ' মানি বিলক আমি গম পাওঁ, মানি বিল আমি প্ৰিলিমছত পঢ়িছোঁ, মানি বিলত ৰাজ্যসভাৰ কোনো ৰুল নাথাকে, কোনো পাৱাৰ নাথাকে। চ' যিকোনো এটা ফাইনেন্সিয়েল বিলক আজিকালি দেখা পাইছোঁ, আজিকালি বহুত ফাইনেন্সিয়েল বিলবিলাকক আমি দেখা পাইছোঁ মানি বিল হিচাপে ৰিপ্ৰেজেণ্ট কৰা হয়, যাতে তাতে ৰাজ্যসভাৰ কোনো ৰিপ্ৰেজেণ্ট নাথাকে। এক্সাম্পল হিচাপে আমি আধাৰ এমেণ্ডমেণ্ট বিল 2016 কথা ক'ব পাৰোঁ, যিটো এটা নৰ্মেল ফাইনেন্সিয়েল বিল আছে, বাট তাক মানি বিল হিচাপে ৰিপ্ৰেজেণ্ট কৰা হৈছে। বুজি পাইছে বস্তুটো, এক্সাম্পল লিখিব পাৰা তোমালোকে। চ' দিছ আৰ দ্য চেলেঞ্জেছ অফ পাৰ্লিয়ামেণ্ট। ৰিপ্ৰেজেণ্টেশ্যন এণ্ড ইনক্লুচিভিটিৰ ইছ্যু হৈ আছে, যেনেকৈ ওমেন ৰিপ্ৰেজেণ্টেশ্যন ইন দ্য লোকসভা ৰিমেইন ল', বহুত ল' হৈ আছে এজ কম্পেয়াৰ টু দ্য গ্ল'বেল ষ্টেণ্ডাৰ্ড। গ্ল'বেল ষ্টেণ্ডাৰ্ডৰ লগত যদি আমি কম্পেয়াৰ কৰোঁ, আমাৰ ইণ্ডিয়াৰ লোকসভাত ওমেন ৰিপ্ৰেজেণ্টেশ্যন, আমাৰ মহিলাসকলৰ পাৰ্টিচিপেশ্যনটো বহুত কম, বুজি পাইছা, বহুত কম। এইটো এক্সাম্পল লিখিব পাৰা, বৰ্তমান নহয়, 16 লোকসভা যিটো আছিল, 16 লোকসভাত অনলি 11% ওমেন ৰিপ্ৰেজেণ্টেশ্যন আছিল, অনলি 11% ওমেন ৰিপ্ৰেজেণ্টেশ্যন আছিল 16 লোকসভাত, মনত ৰাখিবা। আৰু যদি আমাৰ বৰ্তমান আসামৰ ষ্টেট লেজিসলেটিভ এছেম্বলি, মানে অসম বিধানসভাৰ কথা কওঁ, আউট অফ 126 বৰ্তমান কিমানজন MLA আছে, 7জন MLA মহিলা আছে। 126ৰ ভিতৰত 7জন MLA, ইমানখিনিতো বেলেগ দেশবিলাকত LGBT বিলাককে দি দিয়া হয়, কিন্তু 126ৰ ভিতৰত মাত্ৰ 7জন মহিলা MLA আছে, মানে তাতে কিমান পাৰ্চেণ্ট, অনলি 5.5% ৰিপ্ৰেজেণ্টেশ্যন আছে ওমেনৰ পৰা। চ' এইটো ডাঙৰ এটা আমি ইনক্লুচিভিটিৰ এটা ইছ্যু হৈ আছে। বাট 2023 এটা বিল পাছ কৰা হৈছে, নাৰী বন্দনা অধিনিয়ম যিটো এক্ট, এইটো এক্টৰ থ্ৰুদি কেনে 33% ওমেনক ৰিপ্ৰেজেণ্ট কৰা হ'ব, যিটো নেক্সট ইলেকশ্যন আহিব তাতে ৰিপ্ৰেজেণ্ট কৰা হ'ব। আই হোপ এইটো হওক, আমাৰ মহিলাসকলে ইণ্ডিয়ান ডেমক্ৰেচি বা পাৰ্লিয়ামেণ্টাৰী ছিষ্টেমত সিহঁতে পাৰ্টিচিপেট কৰক, ভালকৈ কৰক, যিটো হাজাৰ বছৰ যিটো সিহঁতক আমি এক্সপ্লইট কৰিলোঁ, শোষণ কৰিলোঁ, সেই শোষণৰ পৰা পৰিত্ৰাণ পাবলৈ সিহঁতক ৰিপ্ৰেজেণ্টেশ্যন লাগে, যাৰ কাৰণে ৰিজাৰ্ভেশ্যন কৰাইছে। কিন্তু 75 ইয়াৰ 80 ইয়াৰ্ছ হৈ গ'ল, এইবাৰতো 80 ইয়াৰ ইণ্ডিপেণ্ডেঞ্চ চেলিব্ৰেট কৰিম, 80 ইয়াৰ্ছলৈকে আমি 20%, 30% ক্ৰছ কৰিব পৰা নাই, 11% ক'ত 5.5%, গম পাইছা। অপজিশ্যন ভইচ আৰ অফেন চাইডলাইন, অপজিশ্যনৰ ভইচবিলাকক চাইডলাইন কৰা হৈছে উইথ লিমিটেড টাইম এলকেটেড টু দ্য ৰাইজিং কনচাৰ্ণ। অপজিশ্যনৰ MLA হওক বা MP বিলাকক বহুত লিমিটেড টাইম দিয়া হয়, 2 মিনিট টাইম দিয়া হয়। এটা নতুন এটা ডিবেট দেখা পাইছে না আমাৰ অসম বিধানসভাত, শিৱসাগৰৰ MLA অখিল গগৈ ডাঙৰীয়াই আহি কেনে তেখেতৰ শিৱসাগৰ প্লাছ আমাৰ অসমৰ বানপানীৰ বিষয়ে তেখেতে হাউচত অলপ এক্সট্ৰা 2 মিনিট টাইম বিচাৰিছিল, যাৰ কাৰণে তেখেতক 2 মিনিট টাইমো দিয়া নাই, প্লাছ তেখেতক হাউচৰ পৰা এক্সক্লুড কৰি দিয়া হ'ল, ওলাই দিয়া হ'ল, টাৰ্মিনেট কৰি দিয়া হ'ল, হাউচৰ পৰা ছাছপেণ্ড কৰি দিয়া হ'ল। বুজি পাইছা, তেখেত কাৰণ টেবুলৰ ওপৰত উঠিব নালাগিছিল, সেই বস্তুটো পাৰ্লিয়ামেণ্টাৰী নৰ্মছৰ এগেইনষ্ট হয়, বাট তেখেতে উঠি কেনে তেখেতে বিচাৰিছিল 2 মিনিট টাইম বিচাৰিছিল, কাৰণ বানপানীৰ বিষয়ে তেখেতে ডিছকাছ কৰিব বিচাৰিছিল। চ' অপজিশ্যনৰ আমাৰ MLA হওক বা MP বিলাকক লিমিটেড টাইম দিয়া হৈ আছে, অপজিশ্যনৰ ভইচবিলাকক কি চাইডলাইন কৰা আছে, যিটোৱে পাৰ্লিয়ামেণ্টাৰী ইনক্লুচিভিটিৰ ওপৰত ইছ্যু ক্ৰিয়েট কৰি আছে। আনকডিফাইড প্ৰিভিলেজ, এই যিটো পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজ আছে, প্ৰিভিলেজটো কমপ্লিটলি আনকডিফাই। 80 ইয়াৰ্ছ হৈ গ'ল, গোটেই পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজক এতিয়ালৈকে আমি কডিফাই কৰিব পৰা নাই। চ' কিয়ৰ কাৰণে কৰা নাই, কাৰণ পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজবিলাকক যদি আমি কডিফাই কৰিলোঁ, তেতিয়াহ'লে MP আৰু MLA বিলাকে যে স্পেচিয়েল কিছুমান পাৱাৰ পাই আছে, সেই স্পেচিয়েল পাৱাৰবিলাকৰ ওপৰত লিমিটেশ্যন আহি যাব পাৰে চাগে। চ' সিহঁতে নিজৰ ওপৰত কিয় লিমিটেশ্যন লৈ আহিব, নিজকে ৰজা বুলি ভাবে ন। চ' সেইকাৰণে পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজবিলাক এতিয়ালৈকে সিহঁতে কডিফাই কৰা নাই। লেক অফ ট্ৰান্সপাৰেঞ্চি, প্ৰিভিলেজ যিটো ছিষ্টেম আছে তাতে কোনো ট্ৰান্সপাৰেঞ্চি নাই। আমি পঢ়িম, এইটো এক্সট্ৰাকৈ টপিক আছে, তাৰ ওপৰত কুৱেশ্যন সোধে, মই আজি পাৰ্লিয়ামেণ্ট চেপ্টাৰতে কমপ্লিট কৰিম এইখিনি।
সো পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজ ৰিমেইন আনকডিফাইড, এতিয়ালৈকে কডিফাই কৰা নাই। কডিফাই মানে কি, এটা চিষ্টেম ৱাইজ বনা নাই যে এইটো পাৱাৰ আছে, এইটো পাৱাৰ আছে। সো আৰ্টিকেল 105 বা আৰ্টিকেল 194, তাতে 105ত আমাৰ MP আৰু 195ত কাৰ কথা কোৱা হৈছে, আমাৰ MLA বিলাকৰ পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজ বা যিটো স্পেচিয়েল পাৱাৰ দিয়া হয়, সেই স্পেচিয়েল পাৱাৰৰ কথা এই আৰ্টিকেল দুটাত মেনশ্যন আছে। সো তাতে আমি দেখা পাওঁ মানে কি গ্ৰুপ প্ৰিভিলেজ আছে বা ইণ্ডিভিজুৱেল প্ৰিভিলেজ আছে। সো সেই প্ৰিভিলেজখিনি জাষ্ট আৰ্টিকেলত বা ইণ্ডিয়ান কনষ্টিটিউশ্যনতে মেনশ্যন আছে, তাৰ কাৰণে কোনো প্ৰপাৰ কডিফিকেশ্যন বা কোনো ল বনোৱা নাই, কডিফাই কৰা নাই এইটো চিষ্টেম লিমিটেশ্যন, গম পাইছা, এইখিনি তুমি পাৱাৰ পাই আছা এজন MP, এই MP সকলে এইখিনি স্পেচিয়েল পাৱাৰ পাই আছা, এটা দুটা স্পেচিয়েল পাই আছা, আৰু এইখিনি কিছুমান লিমিটেশ্যন হয়, যিখিনি তোমালোকে পাৱাৰ ব্ৰিজ কৰিব নোৱাৰা, এইখিনি লিমিটেশ্যন হয়। সো এনেকুৱা ধৰণৰ কোনো কডিফাই নাই, কডিফিকেশ্যন কৰা নাই, যাৰ কাৰণে আমি MLA আৰু MP সকলে বহুত ক্ষেত্ৰত দেখা পাওঁ কি কৰি থাকে, প্ৰিভিলেজ চিষ্টেমটো মিছইউজ কৰি থাকে, যাৰ কাৰণে আমি দেখা পাইছোঁ আজি আমাৰ লোকসভা হওক বা আমাৰ বিধানসভাবিলাকতো দেখা পাই আছোঁ কি যিমান MLA বা MP বিলাক হওক, তাতে আমি ক্ৰিমিনেলবিলাকৰ ৰিপ্ৰেজেণ্টেশ্যনটো বহুত বেছি বাঢ়ি আছে ডিউ টু দ্য পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজৰ মিছইউজৰ কাৰণে, গম পাইছে। এক্সাম্পল হিচাপে লিখিব পাৰা, টাইম ফৰ আনলিষ্টেড ডিছকাশ্যন এণ্ড কুৱেশ্যন ইজ অফেন লিমিটেড, ৰিডিউচিং দ্য একাউণ্টেবিলিটি। চ' এইবিলাক কি হ'ব পাৰে, কিছুমান চেলেঞ্জেছ হয়, তোমালোকে লিখিব পাৰা। সো এইখিনি আমি চালোঁ, দিছ আৰ দ্য সাম চেলেঞ্জেছ অফ ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী ছিষ্টেম। ইণ্ডিয়ান পাৰ্লিয়ামেণ্টৰ কিছুমান ইম্পৰ্টেণ্ট আমি চেলেঞ্জেছবিলাক ইয়াতে কভাৰ কৰিলোঁ। বহুত চেলেঞ্জেছ আছে, ইয়াতে আমি কেইটামান চেলেঞ্জেছৰ বিষয়ে লিখিলোঁ, বহুত চেলেঞ্জেছ আছে, বাট ইয়াতে আমি কেইটামান চেলেঞ্জেছৰ বিষয়ে লিখিলোঁ। তোমালোকে যদি পাৰা নিজে নিজে আৰু কেইটামান চেলেঞ্জেছ বিচাৰিবা। ইয়াতে মই এক্সাম্পলবিলাক দিছোঁ, যেনেকৈ কেনেকৈ হৈ আছে, তোমালোকে এক্সাম্পলবিলাক লিখিব পাৰা, কাৰণ আই হোপ সকলো ষ্টুডেণ্ট এজ এ এছপাৰেণ্ট অফ চিভিল ছাৰ্ভিচ তোমালোকে পাৰ্লিয়ামেণ্টাৰী প্ৰচিডিউৰবিলাক ডে টু ডে চাই থাকা চাগে, বাজেট ছেশ্যন কেনেকুৱা হৈ থাকে, ৰাহুল গান্ধীয়ে কেনেকৈ স্পীচ দিয়ে, নৰেন্দ্ৰ মোদীয়ে কেনেকৈ স্পীচ দিয়ে, আমাৰ অসমত মামাই কেনেকৈ স্পীচ দিয়ে, অখিল গগৈয়ে তাতে কেনেকৈ থাকে, আজিকালি এইবিলাক দেখা পাই আছে। আৰু আজিকালিতো অলপ ইণ্টাৰেষ্টেড হয়, কাৰণ কপিল শৰ্মা শ্ব' চাব নলগা হয়, পাৰ্লিয়ামেণ্টৰ ডিবেটবিলাক চালে হয়, মাৰপিট কৰি থাকে ন বহি কিনে। চ' এইবিলাক চাব পাৰা তোমালোকে, পাৰ্লিয়ামেণ্টাৰী ডিবেট বা পাৰ্লিয়ামেণ্টাৰী প্ৰচিডিউৰবিলাক যেতিয়া তোমালোকে চাবা, তেতিয়াহ'লে তাৰ ওপৰত তোমালোকে নিজে আৰু নিজৰ পৰা আৰু অলপ এনালিটিকেল থিংকিংবিলাক ডেভেলপ কৰিব পাৰিবা, কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিংবিলাক অলপ ভালকৈ হ'ব। চ' এইখিনি তোমালোকে চেলেঞ্জেছ লিখিব পাৰা। ইয়াতে মই 6টামান চেলেঞ্জেছ লিখিছোঁ, তোমালোকে আৰু 2-3টা চেলেঞ্জ এড কৰিব পাৰা। চ' ইয়াতে মই দিছোঁ ছাজেষ্টেড পাৰ্লিয়ামেণ্টাৰী ৰিফৰ্ম, কিছুমান ছাজেশ্যন দিছোঁ, যাৰ থ্ৰু দি কিনে পাৰ্লিয়ামেণ্টৰ ফাংচনৰ ওপৰত যিখিনি চেলেঞ্জেছ আহি আছে, সেই চেলেঞ্জেছখিনিক আমি কি কৰিব পাৰোঁ, ৰিফৰ্ম কৰিব পাৰোঁ। চ' অলৰেডি মই 6টা চেলেঞ্জেছৰ বিষয়ে লিখিলোঁ, আৰু বহুত চেলেঞ্জেছ আছে পাৰ্লিয়ামেণ্টাৰী ফাংচনৰ ওপৰত, বহুত বেছি চেলেঞ্জেছ আছে। ইয়াতে মই 6টা চেলেঞ্জেছৰ ভিতৰত লিখিলোঁ, কাৰণ চেলেঞ্জেছ বুলি ক'লে মই 2-3টা ক্লাছে লৈ যাব পাৰোঁ, ইমানখিনি চেলেঞ্জেছ আছে পাৰ্লিয়ামেণ্টাৰী ফাংচনিঙত। কিন্তু মই ইয়াতে 6টামান চেলেঞ্জেছৰ বিষয়ে লিখিছোঁ। চ' এই যিমানখিনি চেলেঞ্জেছ আছে, সেই চেলেঞ্জেছখিনিক আমি কেনেকৈ ধৰণে ছল্ভ কৰিব পাৰোঁ, তাৰ কাৰণে মই ইয়াতে কিছুমান ছাজেশ্যন লৈ আহিছোঁ। চ' suggested parliamentary reform. So কিছুমান reform. So fix a minimum number of sitting. So parliamentary procedure এনেকুৱা এটা নাম্বাৰ ফিক্স কৰিব লাগে যে আমি বছৰত ইমান দিন মিনিমাম সিটিং কৰিব লাগিব, মানে বছৰত মিনিমাম ইমান দিন আমি পাৰ্লিয়ামেণ্টত বহিব লাগিব, মানে মিটিং কৰিবই লাগিব, আমি পাৰ্লিয়ামেণ্টত হাউচত বহিবই লাগিব। চ' এটা মিনিমাম সিটিং টাইম ফিক্স কৰিব লাগে পাৰ্লিয়ামেণ্টাৰী প্ৰচিডিউৰত, মিনিমাম সিটিং টাইম ফিক্স কৰিব লাগে, আৰু মিনিমাম সিটিং টাইম ফিক্স কৰাৰ লগে লগে পাৰ্লিয়ামেণ্টৰ যিটো প্ৰডাক্টিভিটি আছে, সেই প্ৰডাক্টিভিটিটো অট'মেটিকলি ইনক্ৰিজ হ'ব। কিমান আৰু গালি পাৰিব এটা আনটোক বহিকে কাজিয়া কৰিব। চ' ফিক্স এ মিনিমাম নাম্বাৰ অফ সিটিং, এনশ্বৰিং এ মিনিমাম নাম্বাৰ অফ সিটিং such as 120 for the লোকসভাৰ কাৰণে 120 days in a year, এটা বছৰত 120 দিন লোকসভাই মিনিমাম কি কৰিব লাগিব, হাউচত বহিব লাগিব, সিটিং কৰিবই লাগিব। ৰাজ্যসভাৰ কাৰণে 100 days minimum can increase the parliamentary productivity and functioning, যিয়ে পাৰ্লিয়ামেণ্টাৰী প্ৰডাক্টিভিটি আৰু ফাংচনিং ইনক্ৰিজ কৰিব। পাৰ্লিয়ামেণ্টাৰী যিটো প্ৰিভিলেজ আছে তাক কোডিফাই কৰিব লাগে, কাৰণ পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজক কোডিফিকেশ্যন কৰাৰ লগে লগে পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজৰ যিটো MP MLA বিলাকে মিছইউজ কৰি আছে, সেই মিছইউজটো কি হ'ব, প্ৰিভেণ্ট কৰিব পৰা যাব। কাৰণ MP আৰু MLA বিলাকে এই প্ৰিভিলেজ চিষ্টেমটোক বহুত বেছি মিছইউজ কৰে, সেইকাৰণে আমাৰ লোকসভা হওক, আমাৰ বিধানসভা হওক, ক্ৰিমিনেল ৰিপ্ৰেজেণ্টেশ্যনটো বহুত বেছি বাঢ়ি আছে ডিউ টু দ্য মিছইউজ অফ পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজ। কাৰণ সিহঁতে ইয়াতে স্পেচিয়েল পাৱাৰ পাই যায়, সিহঁতৰ চিভিল কেছবিলাকৰ কাৰণে কোৰ্টে সিহঁতক নটিচ কৰিব নোৱাৰে, কোৰ্টৰ ওচৰত সিহঁত যাব নালাগে,
গমছে বস্তু সো এনেকুৱা ধৰণৰ কিছুমান সিস্টেম আছে যিবিলাকক আমি কোডিফাই কৰিব লাগে প্ৰপাৰ পাৱাৰ এটা দিব লাগে লিষ্ট এটা বনাব লাগে আৰু সিহঁতৰ লিমিটেশন ৰাখিব লাগে সো পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজ সিস্টেমটো কি হ'ব লাগে কোডিফাই কৰিব লাগে ক্লিয়াৰ কোডিফিকেশন হ'ব লাগে পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজ সিস্টেম যিয়ে ইয়াৰ মিসইউজটো ৰিডিউস কৰিব ৰিভিউ এন্টি ডিফেকশন ল এই যে এন্টি ডিফেকশন ল যেটো আছে এন্টি ডিফেকশন লটোক ৰিভিউ কৰিব লাগে কাৰণ এন্টি ডিফেকশন লটো ৰিভিউ কৰিব কিয়ৰ কাৰণে লাগে কাৰণ তাতে অলপ ৰিফৰ্ম আনিব লাগে যে কেনেকা ৰিফৰ্ম আনিব লাগে আজিকালি দেখা পাইছো ন পলিটিক্যাল পাৰ্টি বিলাকৰ বহুত বেছি হৰ্স ট্ৰেডিং বাঢ়ি আছে আমাৰ মোটা ভাই যতে ততে যায় গৈ কিনে এমএলএ এমপি বিলাক কি কৰে কিনি লয় গুড়া কিনা বেচা বহুত বেছি হৈ আছে সো সেই গুড়া কিনা বেচা বা হৰ্স ট্ৰেডিংটো বন্ধ কৰিবৰ কাৰণে এটা ট্ৰান্সপাৰেন্ট বা একাউন্টেবল লেজিসলেটৰ এস্টাব্লিশ কৰিবৰ কাৰণে এন্টি ডিফেকশন লটোক অলপ ৰিভিউ কৰিব লাগে ৰিফৰ্ম লৈ আহিব লাগে সো ইন অৰ্ডাৰ টু ৰিভাইভ ডিবেট এণ্ড ডেলিব্ৰেশ্যন ইন দ্য পাৰ্লিয়ামেণ্ট দ্য ইউজ অফ হুইপ can restrict কাৰণ পলিটিক্যাল পাৰ্টি বিলাকে যতে ততে এজন এমপি বা এমএলএ ইন্ডিভিজুৱেল এমপি আৰু এমএলএৰ ওপৰত যতে ততে হুইপ লগাই দিয়ে হুইপ লগাই দি কেনে নিজৰ যেটো ইন্ডিভিজুৱেল পাৱাৰ আছে সেই ইন্ডিভিজুৱেল পাৱাৰটো নিজৰ যেটো আদৰ্শ আছে তাৰ ওপৰত লিমিটেশন ক্ৰিয়েট কৰি দিয়ে সো পলিটিক্যাল পাৰ্টি যতে ততে হুইপ লগাব নোৱাৰে যাতে এনেকুৱা এটা সিস্টেম ডেভেলপ কৰিব লাগে so can be restricted to no confidence motion only so ito restrict koribo lage so mon rakhiba eastern departmental committee ba accountability so jiman khini departmental committee ase ba jiman khini parliamentary standing committee hok ba ad hoc committee ase guti keta committee ki koribo lage stand koribo lage aro parliamentor protekto bill ki koribo lage jiman khini bill ase maximum billok ami standing committee ba parliamentary committee bilak ba department related standing committee bilak loi ami ki koribo lage refer koribo lage aro sei committee bilake proper ki koribo lage bill bilak স্ক্ৰুটিনাইজ কৰিব লাগে সো আমাৰ পাৰ্লিয়ামেণ্টাৰী কমিটি বিলাকক ষ্টেণ্ড কৰিব লাগে ইমপ্ৰুভিং দ্য ফাংচনেলিটি অফ ডিপাৰ্টমেণ্ট কমিটি লাইক লংগাৰ টেনিউৰ দিব লাগে সিহঁতক সো বৰ্তমান 1 ইয়াৰ আছে এটো 5 বছৰলৈকে কৰি দিব লাগে ইউজ অফ টেকনলজি ফৰ ভাৰ্চুৱেল মিটিংৰ থ্ৰু দি কেনে টেকনলজি ইউজ কৰিব লাগে অনলি কিয় আমি আজিকালি ইউটিউবত ক্লাছ হৈ আছে আজিকালি গুগল মিটৰ থ্ৰু দি কেনে গোটেই পৃথিৱীখন চলি আছে গমছা আজিকালি যদি ইণ্টাৰনেশ্যনেল মিটিং বিলাক যদি ভাৰ্চুৱেলি হ'ব পাৰে আমাৰ পাৰ্লিয়ামেণ্টাৰী মিটিং বিলাক কিয় ভাৰ্চুৱেলি নহয় সো পাৰ্লিয়ামেণ্টাৰী মিটিং বিলাক আমি ভাৰ্চুৱেলি কৰাৰ সিস্টেমটো ডেভেলপ কৰিব লাগে কাৰণ টেকনলজি আহিছে So, introduction of legislative impact assessment. So, legislative impact assessment system eta introduce koribo lage. Jenaka environmentor ami environment impact assessment koru kiba eta bostu arambho korar agote. So, similarly, legislative impact assessment system eta develop koribo lage. Introducing legislative impact assessment can improve awareness and legal evaluation of proposed law. So, kiba eta law propose kora ase সেই বস্তুৰ awareness বা legal evaluation কৰাৰ কাৰণে প্ৰত্যেকটো legislative procedure-ত কি কৰিব লাগে legislative impact assessment হ'ব লাগে লিখিব পাৰা legislative impact assessment LIA বুলি ক'ব পাৰা হা সো এইটো বস্তু ইন্ট্ৰোডিউস কৰিব পাৰে সো এইবিলি কিছুমান আমি কি দিলো সাজেশন প্ৰভাইড কৰিলো আই হোপ সকলোৱে বুজি পাইছা সো আজি সো বহুত ধুনিয়াকৈ আমি বুজিলো যে পাৰ্লিয়ামেণ্টৰ ফাংচনিংৰ ওপৰত বহুতখিনি চ্যালেঞ্জেস আছে প্লাস পাৰ্লিয়ামেণ্টৰ ফাংচনিংৰ যিখিনি চ্যালেঞ্জ আছে সেই চ্যালেঞ্জেসখিনি আমি কেনেকা ৰিফৰ্ম কৰিব পাৰো তাৰ কাৰণে মই কেইটামান মই সাজেশন দিছো আৰু বহুত সাজেশন তোমালোকে নিজৰ মনৰ পৰা দিব পাৰা নিজৰ পৰা দিব পাৰা কাৰণ নিজৰ পৰা এইবিলাক বস্তু লিখিব ট্ৰাই কৰিবা পাৰ্লিয়ামেণ্টত কি ইস্যু হৈ আছে পাৰ্লিয়ামেণ্টৰ সেই ইস্যুখিনি সলভ কৰিবৰ কাৰণে আমি কি সাজেশন দিব সেইখিনি বস্তু নিজে অলপ ট্ৰাই কৰিবাচোন কাৰণ ইয়াতে মই জাস্ট এটা ৰাস্তা দেখাইছো মই জাস্ট এটা ৰুট বনাই দিছো যে এনেকা ইস্যু আছে এনেকা আমি সলভ কৰিব পাৰো মই জাস্ট এটা ৰাস্তা বনাই দিলো এটা লিংক ক্ৰিয়েট কৰি দিলো আৰু সেই ৰাস্তাৰে তোমালোকে যোৱা নিজে বস্তুটো ক্লিয়াৰ কৰা মইতো গোটেই ৰাস্তাটো তোমালোকৰ লগত খোজ কাঢ়িব নোৱাৰিম অলপ জায়গা তোমালোকক ডাইৰেকচনে দিব পাৰো আই এম লাইক জিপিএছ মই জাস্ট তোমালোকক ডাইৰেকচন দিব পাৰো বাট খোজ কাঢ়াটো তোমালোকৰ কাম গমছা বস্তুটো তোমালোকে নিজে অলপ বস্তুখিনি চাবা So, growth of cabinet system and marginalization of parliamentary supremacy. It UPSC 2024 question. ইয়াতে কৈছে যে কেবিনেট সিস্টেম মানে আমাৰ যেটো এক্সিকিউটিভ আছে বা আমাৰ যেটো কাউন্সিল অফ মিনিষ্টাৰ আছে এই কাউন্সিল অফ মিনিষ্টাৰৰ অলপ সুপ্ৰিমেসিটো আজিকালি ইনক্ৰিজ হৈ আছে যে পাৰ্লিয়ামেন্ট হক বা গোটেই সিস্টেমত এডমিনিষ্ট্ৰেচনত কাউন্সিল অফ মিনিষ্টাৰ অৰ্থাৎ কেবিনেট মিনিষ্টাৰ বিলাকৰ অলপ সুপ্ৰিমেসিটো বাঢ়ি গৈছে যি মন যায় সিহঁতে অলপ আৰ্বিট্ৰাৰী একচন বিলাকো লোৱা আৰম্ভ কৰি আছে বুজি পাইছা বস্তু যেনেকা অলৰেডি এজনক আমি একাউন্টেবল কৰিলো কেইদিন আগত ধৰ্মেন্দ্ৰ প্ৰধানক কৰিলো ন সো এনেকা ধৰণৰ আমি এক্সিকিউটিভ বা আমাৰ কেবিনেট মিনিষ্টাৰ বিলাকৰ অলপ কি বাঢ়ি আছে অলপ সিহঁতৰ মানে আৰ্বিট্ৰাৰী একচন বিলাক বাঢ়ি আছে প্লাস এই আৰ্বিট্ৰাৰী একচনটো বহাৰ লগে লগে আমি দেখা পাই আছো পাৰ্লিয়ামেণ্টাৰী সুপ্ৰিমেসিটো অলপ কমি গৈ আছে মাৰ্জিনালাইজড হৈ আছে মানে কমি আছে কাৰণ এক্সিকিউটিভ অৰ্থাৎ কেবিনেটৰ সুপ্ৰিমেসি বাঢ়ি আছে বা কেবিনেট সিস্টেমৰ সুপ্ৰিমেসি বাঢ়ি আছে মানে কি পাৰ্লিয়ামেণ্টাৰী সুপ্ৰিমেসিটো কি হ'ব মাৰ্জিনালাইজ হ'ব কৰবানা ক্ষেত্ৰত কি হৈ যাব পাৰ্লিয়ামেণ্টাৰী সিস্টেমটো অলপ আমি ডিক্লাইন হোৱা দেখা পাম বুজি পাইছা কাৰণ অবা দুইটা বস্তু বেলেন্স হ'ব লাগে এক্সিকিউটিভ সুপ্ৰিমেসি থাকিব লাগে প্লাস লেজিসলেটিভ সুপ্ৰিমেসি থাকিব লাগে আৰু
প্ৰত্যেকগৰাকী এক্সিকিউটিভ লেজিসলেটিভৰ ওপৰত কি হ'ব লাগে একাউণ্টেবল হ'ব লাগে কিন্তু আজিকালি আমি বৰ্তমান ৰিসেন্ট টাইমত আমি দেখা পালো কি দেখা পালো যে এক্সিকিউটিভ বিলাকৰ অলপ আৰ্বিট্ৰাৰী সুপ্ৰিমেসি বাঢ়ি আছে সুপ্ৰিমেসি হ'ব লাগে বাট আৰ্বিট্ৰাৰী সুপ্ৰিমেসি বাঢ়ি আছে সিহঁতে অলপ নিজৰ পাৱাৰ বিলাক ওভাৰৰিচ কৰি আছে যাৰ কাৰণে আমি দেখা পাইছো পাৰ্লিয়ামেণ্টাৰী সুপ্ৰিমেসি কি হৈছে মাৰ্জিনালাইজেশন হৈ আছে অলপ ডিক্লাইন হোৱা দেখা পাইছো এটো UPSC 2024 ৰ কোৱেশ্চন হয় একদম ৰিসেন্ট একদম গৰম পকৰা নিচিনা কোৱেশ্চন সো কিহৰ কাৰণে হৈ আছে মই জাস্ট কিয় ইয়াতে কেইটামান পইণ্ট দিছো concentration of power cabinet dominance undermine article 75 collective responsibility এই 75 ৰ যেটো collective responsibility আছে যে আমাৰ গোটেই cabinet টো legislatureৰ ওচৰত কি হ'ব লাগে পাৰ্লিয়ামেন্টৰ ওচৰত ৰেসপন্সিবল লাগে সো সেই বস্তুটো আমি আন্ডাৰমাইন কৰা দেখা পাই আছো concentration of power হোৱাৰ কাৰণে Executive control over legislation. Executive limits Parliament's independence. Only 14 private member bill passed since 1952. 1952 পৰা যদি বৰ্তমানলৈকে চাও 80 ইয়ার্স হৈ গৈছে আমাৰ ইন্ডিয়ান ইন্ডিপেন্ডেন্স হয় বৰ্তমানলৈকে only 14টা অৰ্থাৎ 14 প্ৰাইভেট বিল কি কৰা হৈছে পাৰ্লিয়ামেন্টত পাস কৰা হৈছে 2014 ৰ পৰা যদি দেখা পাও এটাও প্ৰাইভেট বিল সাগে পাস হোৱা নাই বৰ্তমানলৈকে সো এক্সিকিউটিভ control over legislation not only executive or control by ase private member bilake private kono MP MLA bill pass koribo para nai only 14 ta bill pass hoise from the independent bypassing the committee bilako ki kora hoise bypass kora hoise janeka citizenship amendment act 2019 jak jitu loikene gote india eta dangor eta protest hoise hey bill jitu ase citizenship amendment bill 2019 hey bill to parliamentary committee usorat refer nokora koi 1-2 dinor bitorat bill to pass kori dia hoise so committee refer kora hua na standing committee bilako refer kora nai je article 118 or jitu parliamentary procedure ase hetu weak kori ase So, कार कारणे कैबिनेटर सुप्रीमेसी बाही আছে পার্লামেন্টের সুপ্রিমেসি মার্জিনালাইজেস অর্ডিন্যান্স রুট ইউজ করা হৈ আছে সো সেম বস্তু এই যে আমি যিখিনি চ্যালেঞ্জেস লিখিলো সেম বস্তুখিনি ইয়াতে যে এক্সিকিউটিভৰ সুপ্রিমেসি বাহাৰ কাৰণে পার্লামেন্টের সুপ্রিমেসিটো ডিক্লেয়ার হৈছে সেম বস্তু তোমালোক অলপ ৰেফাৰ ধুনিয়াকে খালি জাস্ট মছলাটো এড কৰিব লাগে বস্তুখিনি সেম হয় জাস্ট অলপ মেকআপটো এড কৰিব লাগে কিমান ফাউন্ডেশন লগাব লাগে কিমান আইলাইনাৰ লগাব লাগে হেতু তোমাৰ কথা বুজি পাইছা বস্তু টপিক একে মছলা মানে বস্তু একে বাট তোমালোকে ফাউন্ডেশনটো কেনেকা লগাইছা মেকআপটো কেনেকা কৰিছা হেতু তোমালোকৰ ওপৰত ডিপেন্ড কৰে সো অৰ্ডিন্যান্স ৰুটটো ইউজ কৰা হৈ আছে যাৰ কাৰণে এক্সিকিউটিভ সুপ্রিমেসি বাঢ়ি আছে পাৰ্লিয়ামেন্টাৰী সুপ্রিমেসি কমি আছে সো ওভাৰ ইউজ অফ অৰ্ডিন্যান্স আন্ডাৰ আৰ্টিকল 123 ডাইলুট পাৰ্লিয়ামেন্টছ ল হা মেকিং ৰুল ৰিডিউস সিটিং বিলাক ৰিডিউস কৰা হৈ আছে 677 সিটিং ডিক্লাইন আগত 677 সিটিং হৈছিল ডিউৰিং দা ফাৰ্স্ট লোকসভা 1950 যেটো লোকসভা হৈছিল 1950 লোকসভাত ফাৰ্স্ট যেটো সিটি হৈছিল লোকসভা সেই 5 বছৰত 677 সিটিং হৈছিল ভাবাচোন সেইটো টাইমত কেনেকা সিচুৱেচন গাড়ী সাইডি নাছিল এমপি বিলাকে যতে গুড়া গাড়ীত উঠি কিনে একদম সব গৈছিল গৈ কিনে 767 সিটিং কৰিছিল জৱাহৰলাল নেহৰু টাইমত 767 সিটিং আৰু বৰ্তমান কি আছে হেলিকপ্টাৰ আছে একদম মাৰ্সিডিজ টাৰ্সিজি ৰৈ কিনে ৰলছ ৰয়ছ ৰৈ কিনে 274 সিটিং কৰিছে গমছা সো reduce likhibo para example first lok sabha had more work in its hand as country just recently got independence and whole legal administrative economic social institution country needed over so ekhini bostu tumalike likhibo para aru kisuman point ase jeneka reason why parliament remains significant legislative authority budget control impeachment power no confidence motion ekhini ki hoy কিছুমান পয়েন্ট হয় why parliament remains significant তাৰ উপৰিও পাৰ্লিয়ামেন্ট কিয় সুপ্ৰিম হৈ আছে because of this point গমছে বস্তু সো এখিনি লিখিব পাৰা যে ক্যাবিনেট সুপ্রিমেসিটো বহাৰ লগে লগে পাৰ্লিয়ামেন্টাৰী সুপ্রিমেসিটো কিয় ডিক্লাইন হৈ আছে এখিনি পয়েন্ট তোমালোকে এড কৰিব পাৰা উইথ এক্সাম্পল এড কৰিব পাৰা তাৰ পিছত আৰু এটা পাৰ্ট লিখিব পাৰা পার্লামেন্টারি সুপ্রিমেসি মার্জিনালাইজ হৈ আছে তথাপিও পার্লিয়ামেন্ট কি হয় আমাৰ কাৰণে বহুত সিগনিফিকেন্ট হয় এখিনি পয়েন্ট লিখিব পাৰা তাৰ পিছত কনক্লুজন লিখিনে এটো সমাপ্ত কৰিব পাৰা সো মুভিং টু দা আনাদাৰ টপিক দ্যাট ইজ parliamentary privilege that is parliamentary privilege মনত থাকিবা parliamentary privilege so parliamentary privilege মানে কি parliamentary privilege হৈছে আমাৰ যিখিনি এমপি আছে প্লাস আমাৰ যিখিনি এমএলএ আছে সেই এমপি আৰু এমএলএ সকলক কিছুমান স্পেশাল পাৱাৰ দিয়া হয় গমছা কিছুমান স্পেশাল পাৱাৰ দিয়া হয় আদাৰ দেন ইন্ডিয়ান সিটিজেন আমি এজ এ ইন্ডিয়ান সিটিজেন হিচাপে যিখিনি প্ৰিভিলেজ লাভ কৰো আমি কনস্টিটিউশনৰ পৰা সেইখিনি প্ৰিভিলেজৰ উপৰিও কিছুমান স্পেশাল পাৱাৰ নর্মাল সিটিজেনসে যিখিনি পাৱাৰ লাভ নকৰে তেনেকুৱা কিছুমান স্পেশাল পাৱাৰ বিলাক আমাৰ ইন্ডিয়াৰ এমএলএ আৰু এমপি বিলাকক দিয়া হয় যাক আমি পাৰ্লিয়ামেন্টাৰী প্ৰিভিলেজ বুলি কওঁ বুজি পাইছা বস্তু যেটো ইউকেৰ কনস্টিটিউশন বা ইউকেৰ পাৰ্লিয়ামেন্টাৰী সিস্টেমৰ পৰা আমি এডপ্ট কৰিছো মনত ৰাখিবা সো পাৰ্লিয়ামেন্টাৰী প্ৰিভিলেজ যদি চাও পাৰ্লিয়ামেন্টাৰী প্ৰিভিলেজ এণ্ড দেয়াৰ ইভলিউশন
So evolution to first চাও আমি special legal immunity given to the MP কিছুমান special legal immunity দিয়া হয় যিবিলাক আমি as a normal citizenship লাভ নকৰো কোনোবা যদি article 14 পইছা article 14 ত কি লিখা আছে equality before law আৰু equal protection of law so তাতে কোৱা আছে আইনৰ আগত সকলো সমান হে you can treat unequal people as equally তাতে equality কথা কোৱা বাট তাত exception এটা আমি লিখিছিলো যে সকলো সমান বাট there are some exception যেনেকৈ আমি গভৰ্ণৰ হওক ভাইচ প্ৰেসিডেন্ট হওক প্ৰেসিডেন্ট হওক আমি কিছুমান স্পেশাল ক্ষেত্ৰত স্পেশাল পাৱাৰ দিও যেনেকৈ আমাৰ MLA আৰু MP বিলাকক আমি স্পেশাল পাৱাৰ দিও that special power is known as parliamentary privilege ensure free independent functioning of parliaments কাৰ কাৰণে free আৰু independent functioning ৰ কাৰণে হেতক স্পেশাল পাৱাৰটো দিয়া হয় origin to আমি evolution to চাইলো origin কেতিয়া হৈছিল ব্ৰিটিছ পাৰ্লিয়ামেণ্টত হৈছিল introduced to protect legislature in the house of common from arrest and harassment when they criticize the monarchy so monarchy যেতে কিতে ক্রিটিসাইজ কৰে গমছ কাৰণ তাতে monarchy চলি আছে ন হাউস অফ দা লৰ্ড যেটো তাতে monarchy ৰজা ৰাণী এতিয়া আছে সো হি ৰজা ৰাণীক যেতে ক্রিটিসাইজ কৰাৰ পিছত যাতে সেই এমপি জনক এৰেষ্ট কৰিব পৰা না যায় হাউস অফ দা কমন যোনটো আছে সেই হাউস অফ দা কমন মানে আমাৰ লোকসভাৰ নিচিনা সো তাৰে যোনজন মেম্বাৰ থাকে সেই মেম্বাৰ জনক যাতে এৰেষ্ট কৰিব পৰা না যায় যাতে মানে ডিবেট ডিসকাশনটো যাতে প্ৰবাৰ হওক স্ক্ৰুটিনাইজ হওক তাৰ কাৰণে এই বস্তুটো প্ৰটেক্ট কৰি ৰাখিবৰ কাৰণে প্ৰত্যেকগৰাকী লেজিসলেচাৰক প্ৰত্যেকগৰাকী মেম্বাৰক প্ৰটেক্ট কৰি ৰাখিবৰ পাৰে কাৰণে ফ্ৰম দা আৰ্বিট্ৰাৰী একশন অফ মনাৰ্ক যাৰ কাৰণে ব্ৰিটিছ পাৰ্লিয়ামেণ্টে এই পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজ সিস্টেমটো ইন্ট্ৰোডিউস কৰিছে যেটো আমাৰ ইণ্ডিয়াতো আছে বাট আমাৰ ইণ্ডিয়াত ইউজ কৰাতকৈ মিসইউজ বেছি দেখা পাওঁ Adoption in Indian context, India's founding father provide absolute freedom of speech to the parliamentarian within the house. So our founding father মানে কার কথা কৈছে কনস্টিটিউশনাল মেকাৰ বিলাকৰ কথা কৈছে ইভেন as citizens freedom remain restricted আমাৰ citizensৰ freedom কিছুমান restriction limitation আছে বাট আমাৰ ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰিয়ান যিমানখিনি আছে MP MLA হিয়তৰ freedom of speech to কি হয় আল্টিমেট হয় This decision was upheld by the Supreme Court. Supreme Court he decision to upheld kore mane continue kore rakhe. Power or to codify the founding father vested the power to codify privilege with parliament. So এই যে privilege system to আছে privilege system to codification কৰাৰ power to কাৰ ওচৰত দিয়া আছে পাৰ্লিয়ামেন্টৰ ওচৰত দিয়া আছে যে আমাৰ কনস্টিটিউশনাল মেকাৰ বিলাকে সংবিধান জুনে বনাইছিল সংবিধান বনোৱা মানুহসকলে কৈছিল যে ইন ফিউচাৰ আমাৰ ইণ্ডিয়ান পাৰ্লিয়ামেন্টে এই পাৰ্লিয়ামেন্টাৰী প্ৰিভিলেজটো কি কৰিব কোডিফাই কৰিব বুলি হিয়তে কৈ থৈ গৈছে বাট এতিয়ালৈকে পাৰ্লিয়ামেন্টে কোডিফাই কৰা নাই কাৰণ পাৰ্লিয়ামেন্টে গম পায় নিজে এমপি বিলাকে গম পায় যদি হেইটো আমি কোডিফাই কৰি দিও হিয়তৰ নিজৰ পাৱাৰ কমি যাব সো হিয়তে কৰা নাই এতিয়ালৈকে however so far parliament restricted codification fearing of loss of parliamentary sovereignty so নিজে লস মানে নিজে কি হৈ আছে ফেয়াৰ মানে ভয় খাই আছে যদি কোডিফাই কৰি দিও নিজৰ লস sovereignty loss হ'ব পাৰে so this highlighted in the PB Narasimha Rao case PB Narasimha Rao case সুপ্ৰিম কোৰ্টে সেই বস্তুটো হাইলাইট কৰিছিল মনত ৰাখিবা PB Narasimha Rao case সুপ্ৰিম কোৰ্টে সেই বস্তুটো হাইলাইট কৰিছিল যে পাৰ্লিয়ামেন্টে পাৰ্লিয়ামেন্টাৰী প্ৰিভিলেজ সিস্টেমটো কিয় কোডিফাই কৰা নাই কাৰণ পাৰ্লিয়ামেন্টত থকা এমপি সকলে ভয় খাই আছে যে পাৰ্লিয়ামেন্টাৰী প্ৰিভিলেজ যদি কোডিফাই কৰি দিয়ে তেতিয়ালে হিয়তৰ পাৰ্লিয়ামেন্টাৰী sovereignty যেটো যেতে হিয়তে স্পেশাল পাৱাৰ লাভ কৰিছে সেই স্পেশাল পাৱাৰত কিবা লিমিটেশন আহি যাব পাৰে obviously লিমিটেশন আহিব যাৰ কাৰণে হিয়তে ভয় খাই আছে যেটো সুপ্ৰিম কোৰ্টেও হাইলাইট কৰিছে Supreme Court ruling on parliamentary privilege. So parliamentary privilege er upor 2024 or Supreme Court er eta judgment ase sailo ame Sita Soren versus Union of India case Sita Soren hai Jharkhandor case eta hoy Sita Soren versus Union of India case a 7 judge constitutional 7 judge mane ekdom sobat ke highest judge bench hai 7 judge constitutional bench of the Supreme Court overruled is 1998 judgment in the PB Narasimha Rao so এই যে PB Narasimha Rao যেটো জাজমেন্ট আছিল তাতে সুপ্ৰিম কোৰ্টে কি কৈছিল যে আমাৰ ইণ্ডিয়ান পাৰ্লিয়ামেন্টে পাৰ্লিয়ামেন্টাৰী প্ৰিভিলেজটো কোডিফাই কৰা নাই কিয়ৰ কাৰণে কোডিফাই কৰা নাই কাৰণ পাৰ্লিয়ামেন্টৰ এমপি বিলাকে গম পায় যে কোডিফিকেশন কৰাৰ লগে লগে হিয়তৰ প্ৰিভিলেজৰ ওপৰত কিবা লিমিটেশন আহি যাব পাৰে সো সেই বয়টোৰ কাৰণে হিয়তে এতিয়ালৈকে কোডিফাই কৰা নাই কিন্তু আমাৰ কনস্টিটিউশনাল মেকাৰ সকলে বা কনস্টিটুয়েন্ট এসেম্বলিৰ মেম্বাৰ সকলে কৈছে যে পাৰ্লিয়ামেন্টে ইন ফিউচাৰ এই প্ৰিভিলেজক কোডিফাই কৰিব লাগে কিন্তু এতিয়ালৈকে কোডিফাই কৰা নাই যেটো সুপ্ৰিম কোৰ্টে হাইলাইট কৰিছিল সো সেই বস্তু ইয়াতে ওভাৰ মানে কি কৰা হয় আকৌ ওভাৰৰুল কৰা হৈছে 1998 অৰ সেই জাজমেন্ট ইন কারেন্ট জাজমেন্ট সুপ্ৰিম কোৰ্ট said that legislature cannot claim immunity from the prosecution for taking bribe for speech vote in the house মানে হিয়তে prosecution পৰা immunity বিচাৰিব নোৱাৰে bribe বা কিবা bribe related speech বা vote দিলে তাৰ পৰা prosecution immunity বিচাৰিব নোৱাৰিব সো এখিনি চাও আমি অলপ ডিটেইলছ চাও জাজমেন্টটো কি আছিল bribery is not ইমিউন মানে তাতে কোনো মাফ নাই যদি তুমি কিবা ঘুষ লৈ আছা কৰাপশন কৰি আছা ব্ৰাইব কৰি আছা তাতে কোনো মাফ নাই সুপ্ৰিম কোৰ্টে কৈছে এমপি এমএলএ একিউজ অফ টেকিং ব্ৰাইব ক্যান নট ক্লেইম এনি ইমিউনিটি ফ্ৰম দা
prosecution under article 105 194 যেটো পার্লামেন্টারি প্রিভিলেজৰ কথা কৈছে সো ইয়াতে সুপ্রিম কোর্টে কৈছে যদি কোনো এমএলএ আৰু এমপিয়ে যদি ব্রাইব অর্থাৎ কৰাপশনত যদি জড়িত হয় আৰু তেখেত যদি কৰাপশনৰ লগত যদি একিউজ হৈছে ব্রাইবৰ লগত যদি একিউজ হৈছে কোনো এমএলএ আৰু এমপি তেতিয়াহলে তেখেতে পার্লামেন্টারি প্রিভিলেজৰ থ্ৰু দি কেনে সেই ব্রাইবারিৰ পৰা তেখেতে বাচি যাব নোৱাৰে তাতে কোনো মাফ নাই গমছা ব্রাইবারিৰ ক্ষেত্ৰত কোনো মাফ নাই সো যদি তুমি ব্রাইব কৰিছা যদি তুমি কৰাপশন কৰিছা যদি তুমি ঘুষ লৈছা তেতিয়াহলে ঘুষ ললে তুমি তাতে পার্লামেন্টারি প্রিভিলেজ ইউজ কৰি কেনে তুমি তাৰ পৰা মাফ হ'ব নোৱাৰা আমাৰ ইন্ডিয়ান সুপ্রিম কোর্টে কৈছে কেতিয়াবা সুপ্রিম কোর্টে ভাল কথা কয় টু ফল্ড টেস্ট যদি চাও assertion of privilege by an individual MP MLA would be governed by two-fold test. Privilege claim has to be connected to the collective functioning of the house servant group. তাৰপিছত it necessary must bear a functional relationship to the discharge of essential duties of legislature. So এখিনি বুজি ল'বা এটো সুপ্রিম কোর্টৰ রিসেন্ট জাজমেন্ট লিখিবা এক্সামত আহিলে পার্লামেন্টারি প্রিভিলেজৰ ওপৰত যদি কোৱেশ্চন আহে এই জাজমেন্টটো এড কৰিব ট্রাই কৰিবা এজ এ পয়েন্ট হিচাপে বা এজ এ এক্সাম্পল হিচাপে এই জাজমেন্টটো এড কৰিব ট্রাই কৰিবা বহুত ইম্পর্টেন্ট হয় জাজমেন্টটো বহুত ইম্পর্টেন্ট হয় 2024 ৰ রিসেন্ট জাজমেন্ট হল এখিনি লিখিবা তোমালোকে So Article 105 reason for the absence of legal codification of the parliamentary privilege. So Article 105 আমি গম পাও পার্লামেন্টারি প্রিভিলেজৰ কথা কোৱা হয় Article 105 এ কিহৰ কথা কয় পার্লামেন্টারি প্রিভিলেজৰ কথা কয় অৰ্থাৎ আমাৰ এমপি সকলক মেম্বাৰ অফ পার্লামেন্টৰ প্রিভিলেজৰ কথা Article 105 ত মেনশন আছে বাট কোডিফাই কৰা হোৱা নাই এতিয়ালৈকে কোডিফাই কৰা হোৱা নাই সো ইয়াতে 2014 ৰ কোৱেশ্চন আছিল যে লিগেল কোডিফিকেশনটো কিয় এতিয়া এবসেন্ট হৈ আছে তাৰ কাৰণে ৰিজন দি হৈছে মানে 214 ৰ ৰিজন ফৰ দ্য এবসেন্স অফ লিগেল কোডিফিকেশন অফ দ্য পার্লামেন্টারি প্রিভিলেজক এতিয়ালৈকে কিয় কোডিফিকেশন হোৱা নাই কিয় কোডিফিকেশন এতিয়া এবসেন্স হৈ আছে তাৰ কাৰণে ৰিজন দিয়া হৈছে বুজিছে ৰিজন ফৰ দ্য এবসেন্স অফ পার্লামেন্টারি privilege reason for the absence of parliamentary privilege so কিয়ৰ কাৰণে এতিয়ালৈকে parliamentary privilege codify হোৱা নাই so ইয়াতে লিখিছো reason for absence of codification কিয় এতিয়ালৈকে parliamentary privilege codify হোৱা নাই so historical continuity যদি চাও inherited British practice of unwritten privilege so British parliament বা ব্ৰিটিছৰ যেটো parliamentary system আছে তাতে পার্লামেন্টারি প্রিভিলেজ সিস্টেমটো এতিয়ালৈকে রিটেন হোৱা নাই এতিয়াও আনরিটেন হিচাপে আছে কোনো কোডিফাই কৰা নাই সো ইন্ডিয়া এতিয়ালৈকে কন্টিনিউ কৰি আছে জাস্ট এটা জোকিং পার্ট বুজিছা জি মন যায় তাকে কৰি আছে ব্রিটিছে গলগে 200 বছৰ হৈ গ'ল মানে 80 ইয়ার্স হৈ গ'ল এতিয়ালৈকে আমি ব্রিটিছৰ ৰুল বিলাকে ফলো কৰি আছো আমাৰ জাজ বিলাকক দেখা নোপোৱা নেকি ওপৰত মূৰত কিবা কিবি লৈ আহে না বগা বগা চুলি পিন্ধি সো এই হিস্টোরিক্যাল বস্তুটো আমি এতিয়াও কন্টিনিউ কৰি আছো কন্টিনিউটি হিস্টোরিক্যাল কন্টিনিউটি যে ব্রিটিছ প্ৰেক্টিছত এতিয়াও খিয়তে ব্রিটিছ পার্লামেন্টত এতিয়াও খিয়তে আনরিটেন অৰ্থাৎ নন কোডিফাইড খিয়তে কি কৰি আছে পার্লামেন্টারি প্রিভিলেজ ইউজ কৰি আছে সেই কাৰণে আমি কৰি আছো এটা পয়েন্ট হৈছে lack of political consciousness fear of excessive restriction of misuse গমছা তো যাৰ কাৰণে আমি দেখা নাই এবসেন্স হৈ আছে judicial interpretations of court regulate privilege through ruling example Keshav Singh case 1965 appel judicial review privilege system of judicial review to appeal কৰিছিল separation of power concern আহি যায় codification may invite judicial overreach so যদি সুপ্রিম কোর্টে বা পার্লামেন্ট সুপ্রিম কোর্ট বা জুডিশিয়ারি যদি কি কৰে কোডিফাই কৰিব ট্রাই কৰে তেতিয়ালে ইয়াতে সেপারেশন অফ পাৱাৰৰ ওপৰত কি আহি যাব কোৱেশ্চন আহি যাব বুজিছা বস্তুটো এক্সাম্পল ৰাজা ৰামপাল কেস allowed limited judicial scrutiny risks of misuse if rigid fixed rule may shield misuse কেতিয়াবা misuse হৈ যাব পাৰে কৰ্ণাটকা এছেম্বলিজ পানিশমেন্ট অফ জাৰ্নালিষ্ট 2017 জার্নালিস্ট এজনক পানিশ করা হয়েছে সো এনেকা ধরনের মিসইউজ হব পারে সাগে এড্রেসিং দ্য প্রবলেম সো এইখিনি প্রবলেম এড্রেস করা আছে হাইব্রিড মডেল এস্টাবলিশ কৰিব লাগে কোডিফাই কোর প্রিভিলেজ কোর যিখিনি প্রিভিলেজ আছে সেইখিনি কোডিফাই কৰিব লাগে যিখিনি কোর যিখিনি স্পেশাল পাৱাৰ আছে সেইখিনি কোডিফাই কৰিব লাগে আৰু আদাৰ যিখিনি বাকি যিখিনি আছে এইখিনি ফ্লেক্সিবল হিচাপে ৰাখিব লাগে যেটো অস্ট্রেলিয়াৰ পার্লামেন্টারি প্রিভিলেজ এক্ট 1987 আমি দেখা পাও অস্ট্রেলিয়াৰ যেটো পার্লামেন্টারি প্রিভিলেজ সিস্টেম আছে তাতে আমি কি দেখা পাও হিয়তৰ কোর যিখিনি স্পেশাল একদম কোর যিখিনি পার্লামেন্টারি প্রিভিলেজ আছে সেইখিনি হিয়তে কোডিফাই কৰিছে লিখিছে বাকি যিখিনি আছে সেইখিনি আদাৰ দেন দে আৰ ফ্লেক্সিবল সো এনেকা আমি হাইব্রিড মডেলটো এস্টাবলিশ কৰিব লাগে independent commission establish কৰিব নিউট্ৰেল ৰিভিউ অফ প্ৰিভিলেজ মেটাৰ সো প্ৰিভিলেজ মেটাৰত ৰিভিউ কৰিবৰ কাৰণে নিউট্ৰেল এটা কমিশন বা কমিটি এস্টাবলিশ কৰিব লাগে যেটো ইউকে অৰ্থাৎ ইউনাইটেড কিংডমে এস্টাবলিশ কৰিছে
তাৰপিছত আমি দেখা পাম পিৰিয়ডিক ৰিভিউ হ'ব লাগে, প্ৰত্যেক বছৰে বছৰে পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজৰ ৰিভিউ হ'ব লাগে, কোনগৰাকী MLA বা কোনগৰাকী MPয়ে পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজক মিছ ইউজ কৰি আছে, কোনে মিছ ইউজ কৰি আছে, কোনে অভাৰ ইউজ কৰি আছে, সেইখিনি বস্তু পিৰিয়ডিক ৰিভিউ হ'ব লাগে। আৰু এই ৰিভিউ হোৱাৰ পিছত ইণ্ডিপেণ্ডেণ্ট কমিশ্যনে তাৰ ওপৰত কি কৰিব লাগে, নিউট্ৰেল ৰিভিউ দিব লাগে, নিউট্ৰেল ছাজেশ্যন দিব লাগে। টাইম বাউণ্ড ৰিভিজন টু এলাইন উইথ ডেম'ক্ৰেটিক নিডছ। কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট হ'ব লাগে। ডিফাইন কে প্ৰিভিলেজ উইথ চেকছ, কিছুমান ইম্পৰ্টেণ্ট প্ৰিভিলেজ আছে সেইখিনিক ডিফাইন হ'ব লাগে, মানে কডিফাই কৰিব লাগে, লাইক দ্য ফাৰ্ষ্ট এমেণ্ডমেণ্ট 1951 নিচিনা। ডিজিটেল ট্ৰান্সপাৰেঞ্চি আনিব লাগে, অনলাইন পাব্লিক এক্সেছ টু প্ৰিভিলেজ মোশ্যন। চ' যিমানখিনি প্ৰিভিলেজ মোশ্যন আছে আমাৰ পাৰ্লিয়ামেণ্টত হওক বা ষ্টেট লেজিছলেটিভ এছেম্বলি, বিধানসভা বা আমাৰ বিধানসভা বা লোকসভাতে হওক বা ৰাজ্যসভাতে হওক, যিমানখিনি পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজ মোশ্যন আৰম্ভ হয় সেই পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজ মোশ্যনবিলাক অনলাইনত এভেইলেবল হ'ব লাগে। আমি ডিজিটেল মিডিয়ামত অনলাইন পাব্লিক এক্সেছ পাব লাগে যাতে চিটিজেনছে গম পাওঁ, ডিজিটেল ট্ৰান্সপাৰেঞ্চি আহিব লাগে। চ' এইখিনি আমি যিমানখিনি আমাৰ পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজ লৈখিনি প্ৰব্লেম আছে এই প্ৰব্লেমখিনি আমি এনেকুৱা ধৰণে সলভ কৰিব পাৰোঁ। এইখিনি ছাজেশ্যন হয়, দিছ আৰ ছাম ছাজেশ্যন। provision that grant legislative immunity from the prosecution. So legislative পৰা কেনেকা কোনো এজন MP মনত ৰাখিবা, কোনো এজন MP বা কোনো এজন MLA ওপৰত যদি কিবা লিগেল একশ্যন লোৱা হয় বা লিগেল প্ৰসিকিউশ্যন আৰম্ভ হয়, তেতিয়াহ'লে সেই MLA আৰু MP গৰাকীক পাৰ্লিয়ামেণ্টাৰী প্ৰিভিলেজৰ থ্ৰুদি কেনেকুৱা আমি সেইজনে ইমিউনিটি লাভ কৰে। ইমিউনিটি মানে সেইজনে বাচি যায়, মাফি লাভ কৰি যায়, গম পাইছা, বাচি যায় আৰু। চ' MLA আৰু MP গৰাকীৰ কিছুমান লিগেল প্ৰভিজন আছে, যেনেকৈ কিছুমান চিভিল কেছেছ, কিছুমান নহয় মেক্সিমাম চিভিল কেছতে আমি দেখা পাওঁ কোনো এগৰাকী MP আৰু MLA প্ৰসিকিউশ্যনৰ পৰা তেখেত কি হৈ যায়, ইমিউন লাভ কৰে, মাফ লাভ কৰি যায়, গম পাইছা। সিহঁতে লাভ মানে দুখী সাব্যস্ত নহয়, দুখী নহয় মানে সিহঁতে মাফ লয়, ইমানখিনি ঝামেলা নাথাকে সিহঁতৰ। তো কেনেকৈ চাওঁ, আৰ্টিকেল 105, 194 হৈছে ডিফাইন প্ৰিভিলেজ ফৰ পাৰ্লিয়ামেণ্ট এণ্ড ষ্টেট লেজিছলেচাৰ, যাৰ থ্ৰুদি কেনে আমাৰ পাৰ্লিয়ামেণ্টৰ MLA MP বিলাকে লিগেল কি প্ৰভিজন ডেট গ্ৰাণ্ট লেজিছলেচাৰ ইমিউনিটি ফ্ৰম দ্য প্ৰসিকিউশ্যনৰ পৰা সিহঁতে কি লাভ কৰে, ইমিউনিটি লাভ কৰে। ফ্ৰীডম অফ স্পীচ, যেনেকৈ MP MLA নট লাইবল ফৰ এনিথিং ছেইড অৰ এনি ভোট গিভেন টু দ্য হাউচৰ ভিতৰত সিহঁতে কি কৈছে বা হাউচৰ ভিতৰত কেনেকুৱা ধৰণৰ সিহঁতে ভোট কৰিছে, যাৰ কাৰণে MP আৰু MLA বিলাক কোনো কাৰো ওচৰত লাইবল নহয়, ইভেন জুডিচিয়াৰীৰ ওচৰতো সিহঁত লাইবল নহয়। ফ্ৰীডম অফ স্পীচ। হাউচৰ ভিতৰত সিহঁতে কি কৈছে, হাউচৰ ভিতৰত কি সিহঁতে কাক ভোট দিছে, তাৰ কাৰণে পাৰ্লিয়ামেণ্ট বাদ দি কেনে, হাউচ বাদ দি কেনে বাকী কাৰো ওচৰত সিহঁত লাইবল নহয়, ইভেন জুডিচিয়াৰীৰ ওচৰতো সিহঁত লাইবল নহয়। Subject to rules and constitution. So এইটো লিখা আছে। No discussion on judge. Article 121 bar discussion on conduct of Supreme Court High Court judge. So Supreme Court High Court judgeৰ ওপৰত কোনো ডিসকাশন নহয়। Publication immunity. No liability for official report or proceeding published under House Authority. House Authority ওপৰত যদি কিবা ৰিপৰ্ট বা কিবা কিতাপ বা কিবা বুকছ পাব্লিছ কৰা হয় তাৰ ওপৰত কোনো লাইবল নহয়, যি মন যায় সিহঁতে কৰিব পাৰে। ফ্ৰীডম ফ্ৰম এৰেষ্টৰ পৰা সিহঁতে ফ্ৰীডম লাভ কৰে। MP MLA protected from civil arrest 40 days before and after during session. So session মানে কি, not criminal case, only civil case, মনত ৰাখিবা, only civil caseৰ কাৰণে, only civil caseৰ কাৰণে। So only civil caseৰ কাৰণে MP আৰু MLA গৰাকীক এৰেষ্ট কৰিব পৰা নাযায়, ইন জেনাৰেলি নাযায়। ফৰ এক্সাম্পল ইয়াতে এটা ছেজন হৈ আছে, ধৰা ফৰ এক্সাম্পল ইয়াতে মনচুন ছেজন এটা হৈ আছে, মনচুন ছেজন। চ' মনচুন ছেজনটো আৰম্ভ হোৱাৰ এতিয়া ডেট ঘোষণা কৰা আছে, ধৰা 1 জুলাইত মনচুন ছেজন আৰম্ভ হ'ব। চ' 1 জুলাইৰ পৰা 40 ডেজ আগত, আৰু মনচুন ছিজনটো ফৰ এক্সাম্পল কেতিয়া শেষ হৈছে, ফৰ এক্সাম্পল ধৰা 30 আগষ্টত গৈ কেনে মনচুন ছিজন শেষ হৈছে, আৰু সেই 30 আগষ্টৰ পৰা 40 ডেজ পিছত, চ' ছিজন এটা আৰম্ভ হোৱাৰ 40 ডেজ আগত আৰু ছিজনটো কণ্টিনিউ হোৱাৰ পিছত ছিজনটো শেষ হোৱাৰ 40 ডেজ পিছলৈকে কোনো এগৰাকী MP আৰু MLAক চিভিল কেছত কি কৰিব নোৱাৰা, এৰেষ্ট কৰিব নোৱাৰা। চ' এটা বস্তু ইয়াতে ৰিয়েলাইজ কৰিব পাৰি আছে না, 40 ডেজ আগত হ'লে আমি আৰু এটা ছিজন দেখা পাম, কাৰণ দুটা ছিজনৰ মাজত ইমানখিনি গেপ দেখা নাপাওঁ ইন জেনাৰেল, 40 ডেজ গেপ দেখা নাপাওঁ। চ' এটা ছিজন ইয়াতে আৰু এটা, সিমিলাৰলি 40 ডেজ পিছত আৰু এটা ছিজন দেখা পাওঁ। তো ইন জেনাৰেলি আমি দেখা পাইছোঁ সিহঁতে গোটেই বছৰটোক চিভিল কেছৰ কাৰণে MP আৰু MLA গৰাকী এৰেষ্ট কৰিব পৰা নাযায়। ৰাইট টু এক্সক্লুড ষ্টেণ্ডাৰ্ডক সিহঁতে এক্সক্লুড কৰিব পাৰে, যেনেকৈ 2017ত কৰ্ণাটকা এছেম্বলিয়ে এজন জাৰ্ণালিষ্টক পানিছ দিছিল। পাৰ্লিয়ামেণ্ট ইন ইকুৱাৰী বিয়াৰ্ড, চ' এইখিনি প্ৰিভিলেজ অন এৰেষ্ট ইনফো, এইখিনি বস্তু লিখিব পাৰা, যাৰ কাৰণে পাৰ্লিয়ামেণ্টাৰী মানে প্ৰচিকিউশ্যনৰ পৰা MP আৰু MLA গৰাকী ইমিউনিটি লাভ কৰে। চ' ৰেগুলেশ্যন অফ ফ্ৰীডম অফ স্পীচ, এইটো তোমালোকে চাই ল'বা নিজলৈকে কি কি ৰেগুলেশ্যন হয়, চেলেঞ্জেছ কি আছে অলপ চাই ল'বা তোমালোকে নিজে নিজে। এইখিনি ছেম বস্তুখিনি ইয়াতে কভাৰ কৰা হৈ আছে। চ' ৰুল অফ অপজিশ্যনটো অহাকালিৰ ক্লাছত, নেক্সট ক্লাছত আমি কভাৰ কৰিম। আজিলৈকে ইমানে থাকক, থেংক ইউ এভৰিৱান। অহাকালি ক্লাছত আকৌ লগ পাম, পাৰ্লিয়ামেণ্টৰ 2nd চেপ্টাৰ যিট ইজ ৰুল অফ অপজিশ্যনৰ পৰা আকৌ আৰম্ভ কৰিম। আজিলৈকে ইমানে থাকক, থেংক ইউ এভৰিৱান।